Good evening, and everyone. Welcome back to Let's Say Pros. তোমালোক সকলোকে আমাৰ প্লেটফৰ্ম লেটছ বছলৈ পুনৰ এবাৰ স্বাগতম জনাইছো। এটো আমাৰ ক্লাছ 12 ফিজিক্সৰ চেপ্টাৰ 1 অৰ্থাৎ ইলেক্ট্ৰিক চাৰ্জেছ এণ্ড ফিল্ড নম্বৰ চেপ্টাৰটো আমাৰ 11 নম্বৰ ক্লাছ। আমি আগৰ ক্লাছত ইতিমধ্যে ইলেক্ট্ৰিক ডাইপোলৰ বিষয়ে আলোচনা কৰিলো আৰু নেক্সট ক্লাছত ইলেক্ট্ৰিক ডাইপোল এটাৰ এক্সিয়েল পইণ্টত যদি আমি এটা পইণ্ট কনসিডাৰ কৰো পইণ্টৰ ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি কিমান হ'ব হে আমি ক্যালকুলেট কৰিছিলো। ঠিক একেদৰে এটা ইলেক্ট্ৰিক ডাইপোল কনসিডাৰ কৰি যদি তাৰ ইকুৱেটৰিয়েল লাইনত যদি এটা পইণ্ট কনসিডাৰ কৰো আৰু তাত যদি ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি কিমান হ'ব হেতু ক্যালকুলেট কৰো কিমান হ'ব হেতু আমি ক্যালকুলেট কৰিলো। আজি ক্লাছত আমি এটা ইম্পৰ্টেন্ট ডিৰাইভেশনে কৰিম হেতু হৈছে টৰ্ক এক্টিং অন এন ইলেক্ট্ৰিক ডাইপোল ইন এন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড। মানে যদি আমি এটা ইলেক্ট্ৰিক ডাইপোল কনসিডাৰ কৰো আৰু হে ইলেক্ট্ৰিক ডাইপোলটো যদি এখন সুষম বৈদ্যুতিক ক্ষেত্ৰত ৰাখো তেন্তে হে ইলেক্ট্ৰিক ডাইপোলটোৱে কিমান টৰ্ক এক্সপেৰিয়েন্স কৰিব সেই বিষয়ে ডিসকাস কৰিম। যিসকল ছাত্ৰ-ছাত্ৰী মোৰ লগত এতিয়া লাইভত জয়েন হৈছে এবাৰ মোক জনোৱাচোন অডিও ভিডিও সব ঠিকে আছে নে? যদিহে সব ঠিকে আছে তেন্তে আজি আমাৰ এই লাইভটো ষ্টাৰ্ট কৰিব পাৰো। মানে যদিহে আমি এটা ইলেক্ট্ৰিক ডাইপোল মঞ্জুল তুমি হোৱাটসএপত কন্টাক্ট কৰিবা মই এতিয়া ক্লাছত হেখিনি কথা ক'ব নোৱাৰিম কিবা তুমি বেটামেন্টৰ কথা উঠি আছা। গুড ইভিনিং ইজ এণ্ড এভৰিৱান ওয়েলকাম বেক টু লেটস এ প্ৰোস। ওকে সানি চিন্তা নকৰিবা তুমি যেটো কৈছা হেতু মই কৰাম চিন্তা নকৰিবা। হেতু অলৰেডি মই আসামিজ মিডিয়ামৰ বেটছত কৰাই থৈছো। তুমি যেটো টপিকৰ কথা কৈছা হেতু আসামিজ মিডিয়ামৰ বেটছত আই থিংক মই লাষ্ট ক্লাছত কৰাইছো। All quality is good. Okay. আজি ক্লাছত তেনে আমি কিহৰ বিষয়ে ডিসকাস কৰিম এটা ইলেক্ট্ৰিক ডাইপোল যদি কনসিডাৰ কৰি এখন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডত ৰাখো তেন্তে হি কিমান টৰ্ক এক্সপেৰিয়েন্স কৰিব। ইলেক্ট্ৰিক ডাইপোল মানে কি আছিল এনেকুৱা এটা সিস্টেম যো দুটা পইণ্ট চাৰ্জ গিটা ম্যাগনিটিউড ইকুৱেল হ'ব লাগিব বাট অপোজিট নেচাৰ হ'ব লাগিব। দুটা পইণ্ট চাৰ্জ আমি কি কৰি ৰাখো এটা স্মল ডিসটেন্সৰ দ্বাৰা সেপাৰেট কৰি ৰাখো। ইলেক্ট্ৰিক ডাইপোলত আমি কি কৰো দুটা পইণ্ট চাৰ্জ ম্যাগনিটিউড সেম হ'ব লাগিব স্মল ডিসটেন্সৰ দ্বাৰা সেপাৰেট কৰি ৰাখো অপোজিট নেচাৰৰ হয় পইণ্ট চাৰ্জ গিটা আৰু সেই সিস্টেমটোক আমি কি বুলি কওঁ ইলেক্ট্ৰিক ডাইপোল বুলি কওঁ। আৰু এটা ইলেক্ট্ৰিক ডাইপোল যদিহে এখন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডত ৰাখো ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড মানে কি ইলেক্ট্ৰিক ফিল্ডখনৰ সকলো পইণ্টতে ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি সেম হ'ব লাগিব। কথাটো বুজি পাইছা? যেনেদৰে আমি ইউনিফৰ্ম ম্যাগনেটিক ফিল্ডৰ কথা ক্লাছ 10 ত পঢ়িছিলো নহয় জানো সুষম চুম্বক ক্ষেত্ৰত। ঠিক একেদৰে ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড মানে কি এনেকুৱা এখন ইলেক্ট্ৰিক ফিল্ড য'ত সকলো পইণ্টতে ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি কি সেম। গতিকে এখন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডত যদি আমি এটা টৰ্ক কনসিডাৰ এটা ডাইপোল কনসিডাৰ কৰো ডাইপোলে কিমান টৰ্ক এক্সপেৰিয়েন্স কৰিব হেতু আমি ক্যালকুলেট কৰিম। এতিয়া কথা হ'ল টৰ্ক কি টৰ্কৰ বিষয়ে অলৰেডি ক্লাছ 11 মেকানিক্সত পঢ়ি আহিছা হলো মই যদি এটা লাইনত ডেসক্ৰাইব কৰো টৰ্ক হ'ল ৰোটেশনাল এনালগ অফ ফোৰ্স। যেনেদৰে আমি লিনিয়াৰ মোশনত ফোৰ্সৰ কথা পাতো বা লিনিয়াৰ মোশনত ফোৰ্সে যেটো ভূমিকা পালন কৰে ৰোটেশনাল মোশনত টৰ্কে সেই ভূমিকাটো পালন কৰে। That means torque is the rotational analog of force. মানে যেনেদৰে আমাৰ লিনিয়াৰ মোশনত আমি ফোৰ্সৰ কথা পাতো বা ফোৰ্সে যেটো ভূমিকা পালন কৰে ৰোটেশনাল মোশনত আমাৰ টৰ্কে হেতু ভূমিকা পালন কৰে। ঠিক আছে বেসিক্যালি এটা বস্তু আছে ধৰিলো বস্তুটো ঘূৰাইছে তেন্তে হেতু কোনে ঘূৰাইছে বুলি ক'ব পাৰা টৰ্কে ঘূৰাইছে বুলি ক'ব পাৰা। গতিকে এখন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডত যদি আমি এটা ডাইপোল ৰাখো তেন্তে ডাইপোলটোৱে কেনেকুৱা ধৰণৰ টৰ্ক এক্সপেৰিয়েন্স কৰিব সেই কথাখিনি আলোচনা কৰিম। কথাটো বুজি পাইছানে? এখন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডত যদি আমি এটা টৰ্ক ৰাখো ডাইপোল ৰাখো ডাইপোলটোৱে কেনেকুৱা ধৰণৰ টৰ্ক এক্সপেৰিয়েন্স কৰিব হেতু আমি কথা পাতিম। মানে টৰ্ক মানে বেসিক্যালি আৰু এনেকে ভাবিব পাৰা ৰোটেটিং ফোৰ্স। ধৰিলা এটা অবজেক্ট আছে অবজেক্টটো ধৰিলা ঘূৰা হৈছে এনেকে অবজেক্টটো ধৰিলা এনেকে ঘূৰা হৈছে ৰোটেট কৰোৱা হৈছে ৰোটেট কৰাৰ কাৰণে মই ইয়াত কি ব্যৱহাৰ কৰিছো বুলি ক'ব পাৰো টৰ্ক ব্যৱহাৰ কৰিছো বুলি ক'ব পাৰো। বুজি পাইছা? গতিকে টৰ্ক ইজ দা ৰোটেশনাল এনালগ অফ ফোৰ্স। টৰ্ক কি হয় ফোৰ্সৰ ৰোটেশনাল এনালগ হয়। ওকে তেন্তে আজি প্ৰথম হেডিং লগাবা টৰ্ক এক্টিং অন এন ইলেক্ট্ৰিক ডাইপোল ইন এন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড। আমি এখন কি কনসিডাৰ কৰিব লাগিব ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড কনসিডাৰ কৰিব লাগিব তাত এটা ইলেক্ট্ৰিক ডাইপোল ৰাখিব লাগিব। ঠিক আছে তেন্তে আমি প্ৰথমতে এখন ইলেক্ট্ৰিক ফিল্ড কনসিডাৰ কৰো ইলেক্ট্ৰিক ফিল্ডখন কি হ'ব লাগিব ইউনিফৰ্ম হ'ব লাগিব। এতিয়া ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড বুজাবৰ কাৰণে আমি সমান্তৰাল সৰলৰেখা কনসিডাৰ কৰিম সমান দূৰত্বত সমান্তৰাল সৰলৰেখা কনসিডাৰ কৰিম। এটা ৰিপ্ৰেজেন্টেশন হয় ইউনিফৰ্ম ম্যাগনেটিক ফিল্ড বা ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড বুজাবৰ কাৰণে আমি সমান্তৰাল সৰলৰেখা দ্বাৰা তাক বুজাব পাৰো। ঠিক আছে আমি সমান্তৰাল সৰলৰেখা দ্বাৰা এখন ইলেক্ট্ৰিক ফিল্ড ৰাখিছো। এনেকে ধৰিলে ইয়াত এখন ইলেক্ট্ৰিক ফিল্ড আছে কি আছে এখন ইলেক্ট্ৰিক ফিল্ড আছে। ওকে এতিয়া এই ইলেক্ট্ৰিক ফিল্ডখনত ধৰিলে আমি এটা টৰ্ক ৰাখিছো। টৰ্ক মানে কি দুটা পইণ্ট চাৰ্জ এটা স্মল ডিসটেন্সৰ দ্বাৰা সেপাৰেট কৰি ৰাখিব লাগিব। দুটা পইণ্ট চাৰ্জ কি কৰিব লাগিব এটা স্মল ডিসটেন্সৰ দ্বাৰা সেপাৰেট কৰি ৰাখিব লাগিব। ধৰিলা এটা পইণ্ট চাৰ্জ এইটো আৰু এটা পইণ্ট চাৰ্জ এইটো
আৰু হিহঁতক ধৰি লোৱা এটা স্মল ডিষ্টেন্সত সেপাৰেট কৰি ৰাখিছো আৰু ডিষ্টেন্সটো হ'ল সাপোজ এইটো ডিষ্টেন্সটোক আমি জেনেৰেলি কি বুলি কওঁ টুৱাইছে বুলি কওঁ এই ডিষ্টেন্সটো আমাৰ কিমান হ'ব টুৱাইছে হ'ব যাক আমি ডাইপোল লেন্থ বুলি ক'ব পাৰো মনত আছে নিশ্চয় হয় নে নহয় টুৱাইছেক আমি কি বুলি ক'ব পাৰো ডাইপোল লেন্থ বুলি ক'ব পাৰো এইখিনি কথা নিশ্চয় পঢ়িছা মই ইয়াত ডিষ্টেন্সটো দেখাই দিছো ডিষ্টেন্সটো কিমান ডিষ্টেন্সটো তুমি ক'ব পাৰা টুৱাইছে এই ডিষ্টেন্সটো কিমান টুৱাইছে হৈছে ডাইপোল লেন্থ ঠিক আছে আৰু এটা চাৰ্জক মই প্লাছ কিউ বুলি ক'ব পাৰো এইফালৰ চাৰ্জটো ধৰিলা প্লাছ কিউ আৰু তেন্তে এইফালৰ চাৰ্জটো কি কনসিডাৰ কৰিব লাগিব মাইনাছ কিউ এইটো মাইনাছ কিউ চাৰ্জ এইটো কি প্লাছ কিউ চাৰ্জ তেন্তে এইটো এটা কি হ'ল ইলেক্ট্ৰিক ডাইপোল হ'ল ইলেক্ট্ৰিক ডাইপোলটো কি কৰিছো তেন্তে এখন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডত ৰাখিছো ইলেক্ট্ৰিক ডাইপোলটো কি কৰিছো মই এখন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডত ৰাখিছো আৰু এতিয়া যে এই ইলেক্ট্ৰিক ডাইপোলটোৰ কথা পাতিছো ইলেক্ট্ৰিক ডাইপোলটোৱে ধৰিলা ইলেক্ট্ৰিক ফিল্ডখনৰ লগত ধৰিলা থিটা এংগল কৰি আছে ইলেক্ট্ৰিক ডাইপোলটোৱে ইলেক্ট্ৰিক ফিল্ডখনৰ লগত কিমান এংগল কৰিছে থিটা এংগল কৰি আছে থিটা কি হয় ইলেক্ট্ৰিক ফিল্ড আৰু ডাইপোলটোৰ মাজৰ এংগল ঠিক আছে এই ইলেক্ট্ৰিক ডাইপোলটোৱে ইলেক্ট্ৰিক ফিল্ডখনৰ লগত কিমান এংগল কৰি আছে থিটা এংগল কৰি আছে এতিয়া ইয়াত চোৱা এই টৰ্কটো যে মানে ডাইপোলটো যে ৰাখিলো ইলেক্ট্ৰিক ফিল্ডখনৰ থিটা এংগল কৰি এই ডাইপোলটোৱে এটা টৰ্ক এক্সপেৰিয়েন্স কৰিব ঠিক আছে আৰু সেই টৰ্কটোৰ কাৰণে অভাল তোমালোকে ক'ব পাৰা এই ডাইপোলটো ইলেক্ট্ৰিক ফিল্ডখনৰ ৰোটেট হ'ব ঠিক আছে মানে কথাটো এনেকুৱা ধৰণৰ ইয়াত যেহেতু দুটা পইণ্ট চাৰ্জ আছে পইণ্ট চাৰ্জ গিটা ফোৰ্স এক্সপেৰিয়েন্স কৰিব এইফালে থকা প্লাস কিউ চাৰ্জটো এখন মানে এটা ফোৰ্স এক্সপেৰিয়েন্স কৰিব এইফালে থকা মাইনাস কিউ চাৰ্জটো এটা ফোৰ্স এক্সপেৰিয়েন্স কৰিব কিয় কৰিব কাৰণ এই পইণ্ট চাৰ্জ গিটা বেসিক্যালি ডাইপোলটো এখন আমি ইলেক্ট্ৰিক ফিল্ডত ৰাখিছো ডাইপোলটো আমি কি কৰিছো এখন ইলেক্ট্ৰিক ফিল্ডত ৰাখিছো ইলেক্ট্ৰিক ফিল্ডখনৰ ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি ধৰি লোৱা ই কথাটো বুজি পাইছা ইলেক্ট্ৰিক ফিল্ডখনত ধৰি লোৱা আমি যদি এটা পইণ্ট চাৰ্জ ৰাখো তেন্তে হি ডেফিনেটলি ফোৰ্স এক্সপেৰিয়েন্স কৰিব ইলেক্ট্ৰষ্টেটিক ফোৰ্স বুলি ক'ব পাৰো গতিকে দুটা পইণ্ট চাৰ্জ ৰাখিলে হে পইণ্ট চাৰ্জ গিটা ফোৰ্স এক্সপেৰিয়েন্স কৰিব গতিকে এই পইণ্ট চাৰ্জটো এটা ফোৰ্স এক্সপেৰিয়েন্স কৰিব এজ ৱেল এজ এই পইণ্ট চাৰ্জটো এটা কি কৰিব ফোৰ্স এক্সপেৰিয়েন্স কৰিব আমি অলৰেডি ইলেক্ট্ৰিক ফিল্ডৰ বিষয়ে আগৰ ক্লাছত ধুনীয়াকৈ ডিসকাস কৰি আহিছো ইলেক্ট্ৰিক ফিল্ড আৰু ইলেক্ট্ৰিক ফোৰ্স বা ইলেক্ট্ৰিক ফিল্ড আৰু ইলেক্ট্ৰষ্টেটিক ফোৰ্সৰ মাজৰ এক্সপ্ৰেছনটো কি আছিল E = F divided by Q হয় না এটো নিশ্চয় মনত আছে ইলেক্ট্ৰিক ফিল্ড আৰু ইলেক্ট্ৰষ্টেটিক ফোৰ্সৰ মাজৰ ৰিলেচন এটো আছিল গতিকে কোনো এটা পইণ্ট চাৰ্জ আছে ধৰিলা পইণ্ট চাৰ্জটো মই Q বুলি কৈছো কোনো এটা পইণ্ট চাৰ্জ আছে ধৰিলা পইণ্ট চাৰ্জটো মই কি বুলি কৈছো Q বুলি কৈছো আৰু পইণ্ট চাৰ্জটো ক'ত আছে পইণ্ট চাৰ্জটো ধৰিলা ইলেক্ট্ৰিক ফিল্ড ইত আছে প্লেসড ইন ঠিক আছে এনেকুৱা এখন ইলেক্ট্ৰিক ফিল্ডত আছে য'ত ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি হৈছে E ঠিক আছে এটা পইণ্ট চাৰ্জ কনসিডাৰ কৰিছো পইণ্ট চাৰ্জটো মই Q বুলি কৈছো তেন্তে তাক যদি এখন ইলেক্ট্ৰিক ফিল্ডত ৰাখো যাৰ ইন্টেন্সিটি হৈছে E তেন্তে সেই পইণ্ট চাৰ্জটোৱে যেটো ফোৰ্স এক্সপেৰিয়েন্স কৰিব ফোৰ্সটো কিমান হ'ব Q * E হ'বনে Q * E হ'বনে এটা বহুতে ভাবিব পাৰে কেনেকৈ হ'ল আমি এই ফৰ্মুলাটো পঢ়ি আহিছো E = F/Q গতিকে ইয়াৰ পৰা F = কি হ'ব তেন্তে F = কি হ'ব cos মাল্টিপ্লাই কৰিলে Q * E নহব জানো নহব তেন্তে ইয়াৰ পৰা আমি কি ক'ব পাৰো এটা যদি পইণ্ট চাৰ্জ ধৰি লোৱা Q তাক যদি এখন ইলেক্ট্ৰিক ফিল্ডত ৰাখো যাৰ ইন্টেন্সিটি E হয় তেন্তে হে পইণ্ট চাৰ্জৰ যেটো ফোৰ্স এক্সপেৰিয়েন্স কৰিব ফোৰ্সটো কি হয় QE হ'ব আৰু এটা কথা মই নিশ্চয় আগৰ ক্লাছত কৈছিলো ইলেক্ট্ৰিক ফিল্ড আৰু ইলেক্ট্ৰিক ফোৰ্সৰ ডাইৰেকশন সেম হয় ইলেক্ট্ৰিক ফিল্ড আৰু ইলেক্ট্ৰিক ফোৰ্সৰ ডাইমেনশন সেম হয় যেহেতু আমি পজিটিভ যদি চাৰ্জ কনসিডাৰ কৰো পজিটিভ চাৰ্জৰ ৰেসপেক্টত ইলেক্ট্ৰিক ফিল্ড বা ইলেক্ট্ৰিক ফোৰ্সৰ ডাইৰেকশন কি হয় এনেকুৱা আউটৱাৰ্ড হয় ইলেক্ট্ৰিক ফিল্ড বা ইলেক্ট্ৰিক ফোৰ্সৰ ডাইৰেকশন এনেকুৱা কি হয় ৰেডিয়ালি আউটৱাৰ্ড হয় এইখিনি কথা মই নিশ্চয় আগৰ ক্লাছত ডিসকাস কৰিছিলো এতিয়া তেন্তে ইয়াত মই এটা পইণ্ট চাৰ্জ কনসিডাৰ কৰিছো পইণ্ট চাৰ্জটো কি +Q তেন্তে হে পইণ্ট চাৰ্জটো যেহেতু এখন ইলেক্ট্ৰিক ফিল্ডত ৰাখিছো গতিকে ই এটা ইলেক্ট্ৰষ্টেটিক ফোৰ্স এক্সপেৰিয়েন্স কৰিব ইলেক্ট্ৰষ্টেটিক ফোৰ্সটো কি হ'ব +QE হ'ব ইলেক্ট্ৰষ্টেটিক ফোৰ্সটো কি হ'ব +QE আৰু এটো কি হ'ব ইলেক্ট্ৰিক ফিল্ডখনৰ ডাইৰেকশনত হ'ব কাৰণ ইলেক্ট্ৰষ্টেটিক ফোৰ্স আৰু ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশন কি হয় সেম হয় মই আগৰ ক্লাছত পঢ়াইছো গতিকে ইয়াত যেটো ফোৰ্স এক্সপেৰিয়েন্স কৰিব এই চাৰ্জটোৱে হে ফোৰ্সটো ডাইৰেকশন কেনেকুৱা হ'ব Hey, electrostatic force to direction কেনেকুৱা হ'ব এনেকুৱা হ'ব along the electric field এটো হৈছে a +Q চাৰ্জ to experience কৰা ফোৰ্সটো এটো হৈছে +Q চাৰ্জ to experience কৰা ফোৰ্সটো এটো হলেকে বুজি পাইছানে +Q চাৰ্জ to experience কৰা ফোৰ্সটো কি F vector is equal to Q into E vector মই ভেক্টৰ ফৰ্মত লিখিছো এটো হলেকে নিশ্চয় বুজি পাইছা F vector is equal to Q into E vector এটো হলেকে নিশ্চয় বুজি পাইছা any doubt till this point any doubt এটো হলেকে বুজি পাইছানে এনি ডাউট মই কি কৈছো এটা যদি পইণ্ট চাৰ্জ এখন ইলেক্ট্ৰিক ফিল্ডত ৰাখো ইলেক্ট্ৰিক ফিল্ডখনৰ যদি ইন্টেন্সিটি E হয় তেনে পইণ্ট চাৰ্জৰ যেটো ইলেক্ট্ৰষ্টেটিক ফোৰ্স এক্সপেৰিয়েন্স কৰিব হেতু কি হ'ব F = Q into E কেনেকৈ ক'ব পাৰো E = F/Q এই ফৰ্মুলাটো আমি পঢ়িছো কিনাত লিখি লব পাৰা বুজি নাপাস্তে আৰু ইলেক্ট্ৰিক ফিল্ড আৰু ইলেক্ট্ৰিক ফোৰ্সৰ ডাইৰেকশন সেম হয় গতিকে এই পইণ্ট চাৰ্জটোৱে
এই along the electric field force to experience কৰিব বুলি ক'ব পাৰো পাইছো স্যাৰ no doubt sir okay ঠিক একেদৰে এই পইণ্ট চাৰ্জটো এটা ফোৰ্স এক্সপেৰিয়েন্স কৰিব এই পইণ্ট চাৰ্জটো এক্সপেৰিয়েন্স কৰা ফোৰ্সটো কি হ'ব F equal to Q into E হয় না কিন্তু ভেক্টৰ ফৰ্মত লিখিলে আমি কি কৰিব লাগিব F ভেক্টৰ কনসিডাৰ কৰিম তেতিয়া -Q চাৰ্জটো যেটো -Q আৰু ইলেক্ট্ৰিক ফিল্ডখন E ভেক্টৰ বুলি ক'ব পাৰো গতিকে এই পইণ্ট চাৰ্জটো এক্সপেৰিয়েন্স কৰা ফোৰ্সটো কি হ'ব এই পইণ্ট চাৰ্জটো এক্সপেৰিয়েন্স কৰা ফোৰ্সটো হ'ব F ভেক্টৰ equal to -Q into E ভেক্টৰ কাৰণ এটো নেগেটিভ চাৰ্জ গতিকে এই পইণ্ট চাৰ্জৰ যেটো ফোৰ্স এক্সপেৰিয়েন্স কৰিব ফোৰ্সটোৰ মোক ডাইৰেকশন ক'ব পাৰিবা নিব ডাইৰেকশন কি হ'ব ইলেক্ট্ৰিক ফিল্ডখনৰ ডাইৰেকশন নট হ'ব নে অপোজিট টু দা ইলেক্ট্ৰিক ফিল্ড হ'ব হেতু কথা মোক কোৱাচোন এই পইণ্ট চাৰ্জটোৱে -Q পইণ্ট চাৰ্জৰ যেটো ফোৰ্স এক্সপেৰিয়েন্স কৰিব ফোৰ্সৰ ডাইৰেকশনটো কি হ'ব along the electric field হ'ব নে অপোজিট টু দা ইলেক্ট্ৰিক ফিল্ড হ'ব তোমালোকে কোৱাচোন along the electric field হ'ব নে opposite to the electric field হ'ব সা আপোনাৰ কি ক'ব কি হ'ব কোৱা along the electric field হ'ব নে opposite to the electric field হ'ব ইয়াত আমাৰ চোৱাচোন কথাটো কি হৈছে ইয়াত এটো পজিটিভ চাৰ্জৰ ৰেসপেক্টত হি এক্সপেৰিয়েন্স কৰা ফোৰ্সটো এটো ডাইৰেকশনত হৈছে গতিকে এটো যেটো নেগেটিভ চাৰ্জ গতিকে হি এক্সপেৰিয়েন্স কৰা ফোৰ্সটো কি হ'ব অপোজিট ডাইৰেকশনত হ'ব হি এক্সপেৰিয়েন্স কৰা ফোৰ্সটো কি হ'ব অপোজিট ডাইৰেকশনত হ'ব ঠিক আছে অপোজিট ডাইৰেকশনত হ'ব কথাটো বুজি পাইছানে ই এক্সপেৰিয়েন্স কৰা ফোৰ্সটো কি হ'ব অপোজিট ডাইৰেকশনত হ'ব মানে ই এটো ডাইৰেকশনত ফোৰ্সটো এক্সপেৰিয়েন্স কৰিব গতিকে ইয়াত যেটো ফোৰ্স হ'ব ইয়াত যেটো এ চাৰ্জটো এক্সপেৰিয়েন্স কৰা যেটো ফোৰ্স হ'ব হেতু আমাৰ এটো ডাইৰেকশনত হ'ব হেতু আমাৰ কি হ'ব এটো ডাইৰেকশনত হ'ব আৰু ইয়াক আমি কি বুলি ক'ব পাৰো ইয়াক আমি ক'ব পাৰো F vector is equal to minus of Q into E vector বুজি পালানে কেলে কাৰণ +Q চাৰ্জটো যেটো ফোৰ্স এক্সপেৰিয়েন্স কৰিছে হে ফোৰ্স যেহেতু +Q হক বা -Q হক দুইটা চাৰ্জ আমাৰ এই সেম ইলেক্ট্ৰিক ফিল্ডত ৰখা হৈছে গতিকে +Q চাৰ্জটো যেটো ফোৰ্স এক্সপেৰিয়েন্স কৰিছে হে ফোৰ্সটো কোনটো ডাইৰেকশনত আছে হে ফোৰ্সটো কোনটো ডাইৰেকশনত আছে এটো ডাইৰেকশনত গতিকে -Q চাৰ্জটো যেটো ফোৰ্স এক্সপেৰিয়েন্স কৰিব এটো কোনটো ডাইৰেকশনত হ'ব তাৰ অপোজিট ডাইৰেকশনত হ'ব কাৰণ ফোৰ্স গিটাৰ ম্যাগনিটিউড সেম ফোৰ্স গিটাৰ ম্যাগনিটিউড কি QE কিন্তু এটা আগত মাইনাস আহিছে এটা আগত কি আহিছে প্লাস আহিছে এটা ফোৰ্স কি QE আৰু আনটো ফোৰ্স -QE গতিকে আমি ক'ব পাৰো এটা ফোৰ্স কনসিডাৰ কৰিছে F ভেক্টৰ হে ফোৰ্সটো যদি এটো ডাইৰেকশনত হয় তেনে -F ভেক্টৰ কি হ'ব তাৰ অপোজিট ডাইৰেকশনত হ'ব সিম্পল ভেক্টৰ কনসেপ্ট হয় না নহয় সিম্পল ভেক্টৰ কনসেপ্ট বুজি পালা এটো বুজি পালা অপোজিট হ'ব ইয়েস এটো বুজি পালা এটো বুজি পালা এটো বুজি পালা স্যার ট্রায়াঙ্গল লৈ প্রুফ কৰিব পাৰিনে মানে ট্রায়াঙ্গল লৈ মানে কি ট্রায়াঙ্গল লৈ প্রুফ কৰা কথা কৈছা ইয়াত আমি ট্রায়াঙ্গল কনসিডাৰ কৰিবই লাগিব ন এটো বুজি পালা পাইছো স্যার ওকে এটা ইয়াত স্যার এটা যদি আমি ৰড কনসিডাৰ কৰো এটা যদি ধৰিলা আমাৰ ৰড এডাল আছে এনেকে ৰড এডাল আমি কনসিডাৰ কৰিছো ৰড ডালে এই মুটোত ধৰিলা এটো ডাইৰেকশনত এটা ফোৰ্স এপ্লাই কৰিছো ঠিক একেদৰে ৰড ডালে এই মুটোত একে ধৰণৰ এটা ফোৰ্স এপ্লাই কৰিছো ঠিক আছে তেন্তে ৰড ডালে এটো মত এটা ফোৰ্স এপ্লাই কৰিছো এটো ডাইৰেকশনত একে ধৰণৰ ফোৰ্স এটা এটো ডাইৰেকশনত এপ্লাই কৰিছো তাৰ ফলত ৰড ডাল কি হ'ব অকমান ইমেজিন কৰাচোন এনেকে ৰড ডাল আছে এই ডাইৰেকশনটোত এনেকে এটো ডাইৰেকশনত এটা ফোৰ্স এপ্লাই কৰিছো আৰু ৰড ডালে এটো মত এটা ফোৰ্স এপ্লাই কৰিছো তাৰ ফলত ৰড ডাল কি হ'ব তাৰ ফলত ৰড ডাল কি এনেকে ৰড এডাল আছে বা কিবা এটা বস্তু আছে ওপৰ ফালে আমি এটা ফোৰ্স এপ্লাই কৰিছো এটো ডাইৰেকশনত ধৰিলা ঠিক আছে তলৰ ফালে এটো ডাইৰেকশনত যদি ওপৰ ফালে এফালে তলৰ ফালে এফালে তাৰ ফলত কি হ'ব ইয়াত এটা কাপুল সৃষ্টি হ'ব বুলি ক'ব পাৰা কাপুল তোমালোকে ইংৰাজীত হেতু শব্দ নিশ্চয় ক্লাস 11 ত পঢ়িছিলা কাপুল অফ ফোৰ্স মানে বেসিক্যালি এটো আমি কাপুল অফ ফোৰ্স বুলি ক'ব পাৰো কাপুল অফ ফোৰ্স মানে ইয়াত ওপৰ ফালে এটা ফোৰ্স আমি দিছো তলৰ ফালে এটা ফোৰ্স দিছো বেসিক্যালি ইয়াত এটা কাপুল ক্ৰিয়েট হৈছে আৰু বেসিক্যালি ইয়াত এটা টৰ্ক জেনাৰেট হ'ব আৰু এই টৰ্কটো কাৰণে
কি হ'ব সিস্টেমটো কি হ'ব এনেকে ৰোটেট কৰিব এনেকে যদি আমি এটা বস্তু লম বস্তুটো এটো ডাইৰেকশন ইয়াত যদি আমি ওপৰৰ এন্ডটো যদি এটো ডাইৰেকশন এটা ফোৰ্স দিও ইয়াত যদি এটো ডাইৰেকশন এটা ফোৰ্স দিও তাৰ ফলত এই বস্তুটো কি হ'ব এনেকে ৰোটেট কৰিব নে এই পেনটো কথাই ভাবা এই মূৰটো যদি তুমি এটা ফোৰ্স এটা এফালে ঠেলিছা আৰু এই মূৰটো যদি এটা ফোৰ্স এটা এনেকে ঠেলা ফোৰ্স গিটা যদি ইকুৱেল ম্যাগনিটিউডৰ হয় তেন্তে বস্তুটো কি কৰিব ৰোটেট কৰিব ফোৰ্স গিটা যদি ইকুৱেল ম্যাগনিটিউডৰ হয় বস্তুটো কি কৰিব ৰোটেট কৰিব ইয়েছ অৰ নো ঠিক একেদৰে এই ডাইপোলটোৰ ক্ষেত্ৰত কি হৈছে ভাবাচোন এই ডাইপোলটোৰ ক্ষেত্ৰত কি হৈছে তুমি এটা ডাইপোল কনসিডাৰ কৰিছিলা ডাইপোলটো এ চাৰ্জটোক এই পজিটিভ চাৰ্জটোক এটা ফোৰ্সে এফ ফোৰ্সে এটো ডাইৰেকশনত ঠেলিছে আৰু ডাইপোলটো এই নেগেটিভ চাৰ্জটোক সেম ম্যাগনিটিউডৰ এটা ফোৰ্সে অপোজিট ডাইৰেকশনত ঠেলিছে আকৌ কৈছো পজিটিভ চাৰ্জটোক ডাইপোলৰ পজিটিভ চাৰ্জটোক এটা ফোৰ্সে এটো ডাইৰেকশনত ঠেলিছে ঠিক একেদৰে নেগেটিভ চাৰ্জটোক সেম ম্যাগনিটিউডৰ আন এটা ফোৰ্সে অপোজিট ডাইৰেকশনত ঠেলিছে তাৰ ফলত এই ইলেক্ট্ৰিক ডাইপোলটো ইয়াত কি হ'ব ৰোটেট হ'ব ইয়াত কি হ'ব এনেকে ৰোটেট হোৱা আৰম্ভ কৰিব ৰোটেট হ'ব বেসিক্যালি ইয়াত ক'ব পাৰা ইয়াত এটা টৰ্ক জেনাৰেট হ'ব ইয়াত কি হ'ব এটা টৰ্ক জেনাৰেট হ'ব বা এই ইলেক্ট্ৰিক ডাইপোলটোৰ ওপৰত এটা টৰ্ক এক্ট হ'ব টৰ্ক কি হ'ব এনেকে ঘূৰিব ল'ব এইটো বস্তু এনেকে আহিব এই চাৰ্জটো এনেকে যাব মানে ইয়াত এটা টৰ্ক জেনাৰেট হ'ব মানে বেসিক্যালি ক'ব পাৰা ৰোটেটিং ফোৰ্স টৰ্কক আমি টাও আখৰা ৰিপ্ৰেজেন্ট কৰো তেন্তে এই ইলেক্ট্ৰিক ডাইপোলটোত আমাৰ কি হৈছে এটা টৰ্ক এক্ট হৈছে আৰু সেই টৰ্কটো আমি উলিয়াম এতিয়া সেই টৰ্কটো কি কৰিম টৰ্কটো আমি ইয়াত ক্যালকুলেট কৰিব লাগিব বুজি পালানে ডেৰিভেশ্যনটোত কি হ'ব বুজি পালানে ডেৰিভেশ্যনটোত কি হ'ব বুজি পালানে ছবিটো আঁকি লও ছবিটো আৰু অকমান আঁকিব আছে পাছত আমি আঁকিম বাৰু ছবিটো এতিয়ালৈকে যিমানটো আঁকাইছো আঁকি লও ওকে ঠিক আছে ছবিটো আঁকিলে এডখৰলৈকে আৰু অলপ আঁকিব আছে মই কোৱাম বাৰু চিন্তা নকৰিবা এই চাৰ্জটো যিটো পইণ্টত আছে সেই পইণ্টক তুমি এ বুলি ক'ব পাৰা এই চাৰ্জটো যিটো পইণ্টত আছে সেইটো তুমি বি বুলি ক'ব পাৰা ঠিক আছে এটো তুমি কি বুলি ক'বা বি লিখিবা এতিয়া let us consider an electric dipole let us consider an electric dipole in an uniform electric field in an uniform electric field at angle theta ইলেক্ট্ৰিক ডাইপোলটো ইলেক্ট্ৰিক ফিল্ডখনত কিমান এংগলত ৰখা হৈছে থিটা এংগলত ৰখা হৈছে ঠিক আছে two charges plus q and minus q are separated and minus q are separated at a distance twice at a distance twice এডখৰলৈকে নিশ্চয় বুজি পাইছা কি কনসিডাৰ কৰিছো let us consider an electric dipole আমি এটা ইলেক্ট্ৰিক ডাইপোল কনসিডাৰ কৰিছো ক'ত কৰিছো in an uniform electric field আমি এখন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডত এটা ইলেক্ট্ৰিক ডাইপোল কনসিডাৰ কৰিছো at an angle theta ইলেক্ট্ৰিক ডাইপোলটো ইলেক্ট্ৰিক ফিল্ডখনত থিটা এংগলত ৰখা হৈছে two charges plus q and minus q are separated at a distance twice চাৰ্জ গিটা twice ডিসটেন্সৰ পৰা সেপাৰেট হৈ আছে গতিকে প্লাস q চাৰ্জটো এটা ফোৰ্স এক্সপেৰিয়েন্স কৰিছে সেইটো হৈছে q * e ভেক্টৰ মাইনাস q চাৰ্জটো এটা ফোৰ্স এক্সপেৰিয়েন্স কৰিছে সেইটো হৈছে মাইনাস q * e ভেক্টৰ সেইটো কথা আমি লিখি লম লিখিবা ফোৰ্স অন চাৰ্জ পেগাপ চেঞ্জ কৰি লিখিবা ফোৰ্স অন চাৰ্জ প্লাস q is কি হ'ব হেতুক আমি কি বুলি ক'ব পাৰো f ভেক্টৰ বুলি ক'ব পাৰো হয় না হেতুক আমি কি বুলি ক'ব পাৰো f ভেক্টৰ বুলি ক'ব পাৰো is equal to কি হ'ব q * e ভেক্টৰ হ'ব প্লাস q চাৰ্জে যেটো ফোৰ্স এক্সপেৰিয়েন্স কৰিছে হেতুক আমি f ভেক্টৰ বুলি ক'ব পাৰো তাৰ ম্যাগনিটিউড তাৰ মানটো কি হ'ব q * e ভেক্টৰ হ'ব ঠিক একেদৰে ফোৰ্স অন চাৰ্জ মাইনাস q চাৰ্জৰ যেটো ফোৰ্স এক্সপেৰিয়েন্স কৰিব হেতু কি হ'ব f ভেক্টৰ বুলিয়ে ক'ব পাৰো হেতু কি হ'ব minus q * e ভেক্টৰ এটা খলৈকে নিশ্চয় বুজি পাইছা thus you can say that আমাৰ এই ইলেক্ট্ৰিক ফিল্ডখন
দুটা ফোর্সৰ মানে ইলেক্ট্ৰিক ফিল্ডখনৰ দুটা ফোর্স এপ্লাই হৈছে বা ইলেক্ট্ৰিক ডাইপোলটো দুটা ফোর্স এপ্লাই হৈছে আৰু তাৰ ফলত ইয়াত এটা কি হ'ব টৰ্ক জেনেৰেট হ'ব গতিকে লিখিবা ডাজ দা ইলেক্ট্ৰিক ফিল্ড পেগাৰ চেঞ্জ কৰি লিখিবা ডাজ দা electric field is under the action of two forces which give rise to a torque on the dipole তাৰ ফলত ডাইপোলত এটা টৰ্ক জেনাৰেট হ'ব বা এক্ট হ'ব the electric field is under the action of two forces basically you can say that electric field খন তেন্তে electric field খনত দুটা ফোর্সে এক্ট কৰিছে আৰু which give rise to a torque on the dipole আৰু তাৰ ফলত আমাৰ ডাইপোলটোত এটা টৰ্ক এক্ট হ'ব ঠিক আছে ডাইপোলটোত কি হ'ব এটা টৰ্ক এক্ট হ'ব এটা হলেকে নিশ্চয় বুজি পাইছা এতিয়া হে টৰ্কটো ম্যাগনিটিউড কি হ'ব বাৰু হে টৰ্কটো ডাইপোলটো যেটো টৰ্ক এক্ট হ'ব টৰ্কটো ম্যাগনিটিউড কি হ'ব কোনোবাই ক'ব পাৰিবা নি পেগাৰ চেঞ্জ কৰি লিখিবা দা ম্যাগনিটিউড of the torque is q জানা নি ক্লাস 11 ত পঢ়িছা ধৰিলা এডাল ৰড আছে ক্লাস 11 ত তোমালোকে পঢ়ি আহিছা নি ধৰিলা এডাল ৰড আছে ঠিক আছে এতিয়া এই ৰডডালৰ এই ডাইৰেকশনটোত এটা ফোর্স এপ্লাই হৈছে এফ ভেক্টৰ আৰু এই ডাইৰেকশনটোতে এগেইন একে ধৰণৰ এটা ফোর্স অপোজিটত এপ্লাই হৈছে এফ ভেক্টৰ এতিয়া ইয়াৰ ফলত তেন্তে এই ৰডডাল কি হ'ব মই অলৰেডি কৈছো ৰোটেট হ'ব এই ৰডডাল কি হ'ব ৰোটেট হ'ব গতিকে বেসিক্যালি ইয়াত এটা টৰ্ক এক্ট হ'ব টৰ্কটো ম্যাগনিটিউড কি হ'ব জানানে টৰ্কটোক আমি তাৰ আখৰা ৰিপ্ৰেজেন্ট কৰো টৰ্কটো ম্যাগনিটিউড কি হ'ব জানানে আইডাৰ অফ ফোর্স into perpendicular distance between the forces এতিয়া হে টৰ্কটো যদি আমি ম্যাগনিটিউড উলিয়াব লাগে ক্লাস 11 মেকানিক্স টৰ্কটো যদি আমি ম্যাগনিটিউড উলিয়াব লাগে ফৰ্মুলাটো কি হ'ব আইডাৰ অফ ফোর্স যেহেতু ফোর্স গিটা ইকুৱেল হ'ব যিকোনো এটা ফোর্স আমি ম্যাগনিটিউড কনসিডাৰ কৰিলে হ'ব ইয়াত ম্যাগনিটিউডৰ কথা কৈছে দেই আইডাৰ অফ ফোর্স যিকোনো এটা ফোর্সৰ ম্যাগনিটিউড কনসিডাৰ কৰিম ইনটু পারপেন্ডিকুলাৰ ডিসটেন্স বিটুইন দা ফোর্সেস আৰু ফোর্স গিটাৰ মাজৰ পারপেন্ডিকুলাৰ ডিসটেন্স কনসিডাৰ কৰিব লাগিব এটা ফোর্স গিটাৰ মাজৰ পারপেন্ডিকুলাৰ ডিসটেন্স কনসিডাৰ কৰিব যাওঁতে কোনটো ডিসটেন্স কনসিডাৰ কৰিম এটা হেতু মেইন কথা এতিয়া তাৰ কাৰণে আমি লাইন অফ অ্যাকশন চাব লাগিব এই ফোর্সটো লাইন অফ অ্যাকশন কোনডাল এই ফোর্সটো লাইন অফ অ্যাকশন এটা এই ফোর্সটো লাইন অফ অ্যাকশন এডাল আৰু তলৰ ফোর্সটো লাইন অফ অ্যাকশন কোনডাল এডাল তলৰ ফোর্সটো লাইন অফ অ্যাকশন এডাল হয় না ওপৰৰ ফোর্সটো লাইন অফ অ্যাকশন এডাল আৰু তলৰ ফোর্সটো লাইন অফ অ্যাকশন এডাল গতিকে হিহতৰ মাজৰ পারপেন্ডিকুলাৰ ডিসটেন্স বুলি ক'লে আমাৰ এটো হ'ব হিহতৰ মাজৰ পারপেন্ডিকুলাৰ ডিসটেন্স এটো হ'ব দুটা ফোর্সৰ মাজৰ যদি আমাৰ পারপেন্ডিকুলাৰ ডিসটেন্স উলিয়াব কয় সদায় হিহতৰ লাইন অফ অ্যাকশনৰ মাজৰ যেটো পারপেন্ডিকুলাৰ ডিসটেন্স হ'ব আমি হেতু কনসিডাৰ কৰিব লাগিব গতিকে ওপৰৰ ফোর্সটো লাইন অফ অ্যাকশন কোনডাল লাইনত মানে ফোর্সটো এক্ট হৈছে এডাল আৰু তলৰ ফোর্সটো লাইন অফ অ্যাকশন এডাল গতিকে হিহতৰ মাজৰ যদি আমি পারপেন্ডিকুলাৰ ডিসটেন্স উলিয়াব লাগে কেনে কৰিম হিহতৰ মাজৰ পারপেন্ডিকুলাৰ ডিসটেন্স উলিয়াবৰ কাৰণে ওপৰৰ ফোর্সটো লাইন অফ অ্যাকশন এনেকুৱা হয় না আৰু তলৰ ফোর্সটো লাইন অফ অ্যাকশন এনেকুৱা गति हिहतर मज परपेंडिकुलर डिस्टेंस कौन सा होगा परपेंडिकुलर डिस्टेंस कौन सा होगा परपेंडिकुलर डिस्टेंस ये होगा ठीक है परपेंडिकुलर डिस्टेंस एटो हो बुझि पाइছা परपेंडिकुलर डिस्टेंस टुक মই যদি d বুলি কওঁ परपेंडिकुलर डिस्टेंस टुक যদি মই d বুলি কওঁ তেন্তে টৰ্কৰ ফৰ্মুলাটো কি হ'ব আইডিয়া অফ ফোর্স যিকোনো এটা ফোর্সৰ ম্যাগনিটিউডক মই f বুলি কৈছো ইনটু परपेंडिकुलर डिस्टेंस টু d গতিকে টৰ্কৰ সিম্পল ফৰ্মুলাটো হৈছে এটো আইডিয়া অফ ফোর্স ইনটু परपेंडिकुलर डिस्टेंस বিটুইন देम এতিয়া হে কনসেপ্টটো এতিয়া আমি ইয়াত লগাম হে কনসেপ্টটো ইয়াত লগাম আমি ইয়াটো আমি কি কৰিব লাগে টৰ্কৰ কি উলিয়াব লাগে ম্যাগনিটিউড উলিয়াব লাগে টৰ্কৰ ম্যাগনিটিউড উলিয়াবৰ কাৰণে ইয়াটো তেন্তে দুটা ফোর্স আছে এটা ফোর্স এটো গতিকে
প্ৰথম কথা আইডিয়া অফ ফোর্স যিকোনো এটা ফোর্স আমি ম্যাগনিটিউড কনসিডাৰ কৰিম দ্যাট মিন্স F ঠিক আছে আৰু হিহঁতৰ মাজত পাৰপেন্ডিকুলাৰ ডিসটেন্সৰ কাৰণে আমি কি কনসিডাৰ কৰিব লাগিব লাইন অফ একচন এই ফোর্সটো লাইন অফ একচন এডাল এই ফোর্সটো লাইন অফ একচন এডাল আৰু এই ফোর্সটো লাইন অফ একচন এডাল হিহঁতৰ মাজত পাৰপেন্ডিকুলাৰ ডিসটেন্স কোনটো হ'ব এইটো হ'ব হিহঁতৰ মাজত পাৰপেন্ডিকুলাৰ ডিসটেন্স এইটো গতিকে কথাটো এনেকৈ ভাবিব পাৰা এই ফোর্সটো লাইন অফ একচন এনেকৈ গৈ থাকিব কনসিডাৰ কৰিব লাগিব ঠিক একেদৰে তলৰ ফোর্সটো লাইন অফ একচন এনেকৈ কনসিডাৰ কৰিব লাগিব এটা তলৰ ফোর্সটো লাইন অফ একচন নাকিলেও হৈ যায় গতিকে পাৰপেন্ডিকুলাৰ ডিসটেন্সৰ কাৰণে আমাৰ এইটোৱে আহিব হ'ব ন পাৰপেন্ডিকুলাৰ ডিসটেন্সৰ কাৰণে আমাৰ এইটোৱে হ'ব গতিকে তলৰ ফোর্সটো লাইন অফ একচন নাকিলেও হৈ যায় গতিকে পাৰপেন্ডিকুলাৰ ডিসটেন্স কোনটো হ'ব ফোর্স দুটাৰ মাজত এইটো হ'ব পাৰপেন্ডিকুলাৰ ডিসটেন্স এইটো হ'ব মানে বেসিক্যালি ইউ ক্যান সে দ্যাট তুমি ক'ব পাৰা ইয়াত a কোনটো 90 ডিগ্ৰী আৰু এই পইণ্টটো তুমি n বুলি ক'ব পাৰা তেন্তে ইয়াত তুমি এটা ত্ৰিভুজ পাইছা ত্ৰিভুজটো কি ANB ইয়াত এটা ত্ৰিভুজ পাইছা ত্ৰিভুজটো কি ANB বুজি পালানে এতিয়া এই ক্ষেত্ৰত এই কোৱেশ্চনটোৰ ক্ষেত্ৰত টৰ্ক কি হ'ব টৰ্কৰ ম্যাগনিটিউডটোক আমি যদি টাউ বুলি কওঁ কি হ'ব আইডিয়া অফ ফোর্স যিকোনো এটা ফোর্সৰ ম্যাগনিটিউড অনলি যদি ম্যাগনিটিউড কনসিডাৰ কৰো q * e হ'ব হা তুমি এইটো ফোর্সৰ যদি ম্যাগনিটিউড কনসিডাৰ কৰা q * e হ'ব এইটো ফোর্সৰ ম্যাগনিটিউড কনসিডাৰ কৰিলে q * e হ'ব নেগেটিভ কনসিডাৰ কৰিব নালাগে q * e লগত আমি কি কনসিডাৰ কৰিম পাৰপেন্ডিকুলাৰ ডিসটেন্সটো কি an পাৰপেন্ডিকুলাৰ ডিসটেন্স কিমান হ'ব an হ'ব হেতুকে এতিয়া ডেৰিভেশনটো লিখিব লাগে ঠিক আছে গতিকে লিখিবা the magnitude of the torque is কি হ'ব tau is equal to কি হ'ব idea of force যিকোনো এটা ফোর্স আমি ম্যাগনিটিউড কনসিডার কৰিম into perpendicular distance between the forces into perpendicular distance between the forces ফোর্স গিটাৰ মাজত পাৰপেন্ডিকুলাৰ ডিসটেন্স কনসিডাৰ কৰিব লাগিব আইডিয়া অফ ফোর্স মানে তুমি এই ওপৰ ফোর্সটোৱে কনসিডাৰ কৰা বা তলৰ ফোর্সটোৱে কনসিডাৰ কৰা ম্যাগনিটিউড কি হ'ব QE হ'ব ইনটু পাৰপেন্ডিকুলাৰ ডিসটেন্স বুলি ক'লে কি হ'ব পাৰপেন্ডিকুলাৰ ডিসটেন্স বেসিক্যালি তোমাৰ an হ'ব yes or no yes sir পাৰপেন্ডিকুলাৰ ডিসটেন্স an হ'ব এডখৰলৈকে নিশ্চয় বুজি পাইছা এতিয়া an ৰ ভ্যালুটো উলিয়াব পাৰিবা নি হয় স্যাৰ পাৰিম an ৰ ভ্যালুটো উলিয়াবৰ কাৰণে এই ট্ৰায়াঙ্গলটো কনসিডাৰ কৰিলে হ'ল an ৰ ভ্যালুটো উলিয়াবৰ কাৰণে ইয়াত এটা তোমাৰ ট্ৰায়াঙ্গল এটা তুমি দেখিছা নিশ্চয় সেই ট্ৰায়াঙ্গলটো কনসিডাৰ কৰিলে হ'ল এনেকুৱা ধৰণৰ তুমি এটা ট্ৰায়াঙ্গল দেখা পাইছা yes or no সেই এটা পইণ্ট এইটো a আনটো পইণ্ট এইটো b আৰু এই পইণ্টটোক আমি n বুলি কৈছো আৰু এইটো 90 ডিগ্ৰী yes or no আৰু আমাক কি দিয়া আছে এতিয়া চা এটা কথা চা এই কোণটো যদি থিটা হয় এই কোণটো বেসিক্যালি থিটাই হ'ব ন কেলে অল্টাৰনেট এংগল এইবোৰ প্যাৰেলাল লাইন এডাল এনেকৈ ইন্টাৰসেক্টিং লাইন বুলি কনসিডাৰ কৰে গতিকে এইটো থিটা হলে এইটো থিটাই হ'ব গতিকে ইয়াত অভাল এই বি কোণটো থিটা বুলি ক'ব পাৰে এই কোণটো থিটা ঠিক আছে এই কোণটো থিটা আৰু লগতে এ বি লাইনটো কিমান টুৱাইছে এ বি দৈৰ্ঘ্যটো কিমান টুৱাইছে গতিকে আমাক কাৰ ভ্যালু লাগে an ৰ ভ্যালু পাব হলে আমি কি কৰিব পাৰো sin থিটা ক্যালকুলেট কৰিব পাৰো sin থিটা ইকুৱেল কি হ'ব পাৰপেন্ডিকুলাৰ এই ত্ৰিভুজৰ ক্ষেত্ৰত পাৰপেন্ডিকুলাৰ আমি an কনসিডাৰ কৰিব পাৰো ঠিক একেদৰে হাইপোটেনাস কি হ'ব হাইপোটেনাস ab হ'ব an ডিভাইডেড বাই ab গতিকে ইয়াত আমাক যেহেতু an ৰ ভ্যালু লাগে an ইকুৱেল কি হৈ যাব cos মাল্টিপ্লাই কৰিলে ab sin থিটা হ'ব ab sin থিটা গতিকে দা ভ্যালু অফ an is an ৰ ভ্যালু কি হ'ব ab জাগাত টুৱাইছে আহিব টুৱাইছে sin থিটা গতিকে আমি an ৰ ভ্যালু পাই গলো an ৰ ভ্যালু কিমান টুৱাইছে sin থিটা বুজি পালা an ৰ ভ্যালুটো কেনেকৈ উলিয়ালো বুজি পালানে এটো ইম্পৰ্টেন্ট an ৰ ভ্যালুটো কেনেকৈ উলালে বুজি পালানে আমি এটা ট্ৰায়াঙ্গল কনসিডাৰ কৰিবলগীয়া হ'ল an ৰ ভ্যালুটো উলিয়াবৰ কাৰণে এটা ট্ৰায়াঙ্গল কনসিডাৰ কৰিবলগীয়া হ'ল ট্ৰায়াঙ্গলটো কি ANB গতিকে হেতু বস্তু এতিয়া আমি লিখিব লাগিব গতিকে লিখিবা ফৰ্ম ট্ৰায়াঙ্গল ANB বা ABNG কোৱা আৰু ABN কি হ'ব sin থিটা ইকুৱেল টু পাৰপেন্ডিকুলাৰ কি পাইছো an divided by hypotenuse কি পাইছো ab this implies an ইকুৱেল কি হ'ব an ইকুৱেল টু ab sin থিটা cos মাল্টিপ্লাই কৰিলো cos মাল্টিপ্লাই কৰিব নিশ্চয় জানা this implies an ইকুৱেল কি হ'ব ab মানে কি টুৱাইছে হয় না নহয় টুৱাইছে sin থিটা an ৰ ভ্যালু পালো কিমান পালো টুৱাইছে sin থিটা পালো এতিয়া এই an ৰ ভ্যালুটো আমি যদি এই টৰ্কৰ এক্সপ্ৰেছনটোত ভৰাই দিও বা বহাই দিও তেন্তে আমি ইকুৱেট এক্সপ্ৰেছনটো পাই যাম টৰ্কৰ এক্সপ্ৰেছনটো পাই যাম আমি কি কৰিব লাগে ডেৰিভেশনটোত
যেটো টৰ্ক এক্ট হ'ব ডাইপলটোৰ ওপৰত সেই টৰ্কটোৰ কাৰণে এক্সপ্ৰেছন এটা উলিয়াব লাগে মানে তাৰ কাৰণে এটা এক্সপ্ৰেছন উলিয়াব লাগে হয় না গতিকে এই an ৰ ভ্যালুটো ইয়াত বহাই দিম গতিকে লিখিবা we have আমি পাওঁ tau is equal to q into e এটো সেম থাকিব q into e এটো সেম থাকিব an ৰ জায়গাত কি আহিব an ৰ জায়গাত আহিব twice sin θ আহিব হয় না এটো খালিকে বুজি পাইছা নে হয় স্যার পাইছো এতিয়া এটো আমি কেনেকৈ লিখিব পাওঁ tau is equal to এটোক আমি অকমান ৰিএৰেঞ্জ কৰিলে q into twice লিখিব পাৰো লগত e sin θ লিখিব পাৰো অলপ ৰিএৰেঞ্জ কৰিছো কেলে কৰিছো তেতিয়া q into twice জায়গাত আমি p লিখিব পাৰিম ডাইপোল মোমেন্ট ইয়াৰ জায়গাত তেতিয়া আমি p লিখি দিব পাৰিম pe sin θ this is the equal expression ঠিক আছে কিনা লিখি দিবা where p is equal to q into twice মানে কি হয় ইলেক্ট্রিক ডাইপোল মোমেন্ট হৈ গ'ল এটো উলিয়াব কৈছিলে তোমাক যেটো টৰ্ক এক্ট হ'ব টৰ্কটো কাৰণে এটা এক্সপ্ৰেছন উলিয়াব কৈছিলে এক্সপ্ৰেছনটো কি হ'ব tau is equal to pe sin θ হ'ব tau is equal to কি হ'ব pe sin θ নিশ্চয় বুজি পাইছা আৰু এটোকে যদি আমি ভেক্টৰ ফৰ্মত লিখিলো হয় ইন ভেক্টৰ ফৰ্ম ভেক্টৰ ফৰ্মত কি হ'ব tau vector is equal to p vector cross e vector ঠিক আছে তোমালোকে ডট প্ৰডাক্ট কস প্ৰডাক্টৰ বিষয়টো জানা ন আমি হইলা লিখিব লাগে a vector dot b vector হেতু কি হ'ব a vector magnitude into b vector magnitude হিয়তৰ মাজত যেটো এংগল থাকিব তা cos θ কনসিডাৰ কৰিব লাগিব ঠিক এটা a vector আৰু b vector যদি cos প্ৰডাক্ট কৰো তেন্তে কি হ'ব a vector magnitude b vector magnitude আৰু হিয়তৰ মাজত যেটো এংগল থাকিব হেতু sin θ কনসিডাৰ কৰিব লাগিব ঠিক আছে মানে আমি ওভাৰঅল আৰু ইয়াত এটা ইউনিট ভেক্টৰ কনসিডাৰ কৰিব লাগে হেতু আৰু বেলেগ কথা যি হেতু cos প্ৰডাক্টত এটো পাইছাই তোমালোকে এতিয়া বেসিক্যালি চোৱা sin θ টাৰ্মটো যেতিয়া আহিব দ্যাট মিন্স গম পাবা যে যিটা ভেক্টৰ ইন্ট্ৰোডিউস হৈছে ভেক্টৰ কিটা cos প্ৰডাক্ট কৰা হৈছে আৰু cos θ টাৰ্মটো যেতিয়া আহিব তেতিয়া তুমি গম পাব লাগিব যেকিটা ভেক্টৰ ইনভলভ হৈছে ভেক্টৰ কিটা ডট প্ৰডাক্ট কৰা হৈছে ইয়াত যেহেতু sin θ টাৰ্মটো ইনভলভ হৈছে ন pe sin θ গতিকে ইয়াত যি দুটা ভেক্টৰ আছে এটা p ভেক্টৰ আমটো p ভেক্টৰ মানে কি ডাইপোল মোমেন্ট ইজ এ ভেক্টৰ কোয়ান্টিটি p ভেক্টৰ আমটো e ভেক্টৰ মানে ইলেক্ট্ৰিক ফিল্ড ভেক্টৰ গতিকে দুটা মাজত আমি cos প্ৰডাক্ট কৰিব লাগিব সেইকাৰণে ইয়াত sin θ টাৰ্মটো আহিছে গতিকে cos প্ৰডাক্টত লিখিলে হ'ব p ভেক্টৰ cos e ভেক্টৰ বুজি পালানে মই ক্লাছ 10 নহয় ওকে ভাল কথা এটো ক্লাছ 10 ক্লাছ নহয় তুমি কাইন্ডলি নিজৰ পঢ়াওনা কৰা all clear okay next লিখিবা definition of electric dipole moment ইলেক্ট্ৰিক ডাইপোল মোমেন্টক আমি অলৰেডি ডিফাইন কৰিছো হলো এতিয়া যেটো ফৰ্মুলা পঢ়িলো সেই ফৰ্মুলাটো দ্বাৰাও ইলেক্ট্ৰিক ডাইপোল মোমেন্টক ডিফাইন কৰিব পাৰি গতিকে লিখিলো আগে ইলেক্ট্ৰিক ডাইপোল মোমেন্টক অলৰেডি ডিফাইন কৰিছো ন আমি it is a vector quantity ইয়াৰ ম্যাগনিটিউড কি হয় আমি অলৰেডি পঢ়িছো এতিয়া লিখিবা if e is equal to 1 newton per coulomb theta is equal to 90 degree then tau is equal to p the electric dipole moment of an electric dipole can be defined as the torque
acting torque acting at the right angle along the uniform along the uniform electric field of stand 1 Newton per coulomb. কি কোৱা হ'ল ইলেক্ট্ৰিক ডাইপোল মোমেন্টৰ বিষয়ে অলৰেডি আমি পঢ়িছো ইলেক্ট্ৰিক ডাইপোল মোমেন্ট ইজ এ ভেক্টৰ কোৱান্টিটি আৰু তাক আমি কেনেকৈ লিখিব পাৰো p ভেক্টৰ ইকুৱেল টু q ইনটু টুৱাইস a ভেক্টৰ অলৰেডি এইখিনি বস্তু আমি পঢ়িছো ন এইখিনি বস্তু আমি পঢ়িছো হলো আমি ইলেক্ট্ৰিক ডাইপোল মোমেন্টৰ আৰু এক্সট্ৰা ডেফিনেশন এটা পঢ়িব লাগিব বা পঢ়িম এতিয়া ইয়াত কি কোৱা হৈছে চোন আমি ফৰ্মুলাটো কি পালো টাউ ইকুৱেল টু p sin থিটা পালো ইয়েস অর পালো এটা ই এ কি বুঝাইছে ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি যদিহে ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি 1 নিউটন পাৰ কুলম হয় যদিহে আমি কনসিডাৰ কৰো যিখন ইলেক্ট্ৰিক ফিল্ডৰ কথা কনসিডাৰ কৰিছা ইলেক্ট্ৰিক ফিল্ডখনৰ ইন্টেন্সিটি হৈছে 1 নিউটন পাৰ কুলম ডেফিনেটলি হ'ব পাৰে আৰু যদিহে আমাৰ থিটা ভ্যালু যদি 90 ডিগ্ৰী হয় থিটা ভ্যালু 90 ডিগ্ৰী মানে কি ইলেক্ট্ৰিক ফিল্ডখন এনেকৈ আছে ইন্টেন্সিটি হৈছে ইলেক্ট্ৰিক ফিল্ডখনৰ ইন্টেন্সিটি হৈছে 1 নিউটন পাৰ কুলম আৰু তাত যেটো ডাইপোলটো আছে ডাইপোলটো এনেকৈ 90 ডিগ্ৰী কে আছে ডাইপোলটো এটা এটো মাইনাস q চাৰ্জটো এটো প্লাস q চাৰ্জটো ইলেক্ট্ৰিক ফিল্ডখনৰ লগত 90 ডিগ্ৰী কে আছে ডেফিনেটলি হ'ব পাৰে এনেকুৱা তেতিয়াটো কি হ'ব টাউ ইকুৱেল টু p ইনটু e জাগাত 1 লিখা sin 90 ডিগ্ৰী ভ্যালু 1 হয় গতিকে টাউ ইকুৱেল টু p হ'ব গতিকে সেই ক্ষেত্ৰত টাউ ভ্যালুটো কাৰ লগত সমান হ'ব p লগত সমান হ'ব p মানে কি ডাইপোল মোমেন্ট গতিকে আমি ক'ব পাৰো p টো টৰ্কৰ লগত সমান হৈছে p টো টৰ্কৰ লগত সমান হৈছে কেতিয়া হৈছে যেতিয়া ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি 1 নিউটন পাৰ কুলম হৈছে আৰু থিটা ভ্যালু 90 ডিগ্ৰী হৈছে বুজি পালা গতিকে ডেফিনেটলি ডাইপোল মোমেন্টক তুমি কাৰ লগত ইকুৱেল হয় বুলি ক'ব পাৰা টৰ্কৰ লগত ইকুৱেল হয় বুলি ক'ব পাৰা কেতিয়া যদিহে এটা ইলেক্ট্ৰিক ডাইপোল এখন ইলেক্ট্ৰিক ফিল্ডত কনসিডাৰ ৰাখো ইলেক্ট্ৰিক ফিল্ডখন কেনেকুৱা হ'ব লাগিব যে ইন্টেন্সিটি 1 নিউটন পাৰ কুলম হ'ব লাগিব কেনেকৈ ৰাখিব লাগিব 90 ডিগ্ৰী এংগুলত ৰাখিব লাগিব মানে একদম সিম্পল কে ক'ব গ'লে এখন ইলেক্ট্ৰিক ফিল্ড আছে ইলেক্ট্ৰিক ফিল্ডখনৰ ষ্টেণ্ড হৈছে 1 নিউটন পাৰ কুলম আৰু সেই ইলেক্ট্ৰিক ফিল্ডখনত এটা ইলেক্ট্ৰিক ডাইপোল যদি আমি 90 ডিগ্ৰী কে ৰাখো তেন্তে সেই ইলেক্ট্ৰিক ডাইপোলটোৱে যেটো টৰ্ক এক্সপেৰিয়েন্স কৰিব সেই টৰ্কটোকে তুমি ডাইপোল মোমেন্ট বুলি ক'ব পাৰা বুজি পালা হেতুকে লিখা হ'ল দা ইলেক্ট্ৰিক ডাইপোল মোমেন্ট অফ এন ইলেক্ট্ৰিক ডাইপোল এটা ইলেক্ট্ৰিক ডাইপোলৰ যদি আমি ইলেক্ট্ৰিক ডাইপোল ডিফাইন কৰিব লাগে ডাইপোল মোমেন্ট ডিফাইন কৰিব লাগে এনেকৈ কৰিব পাৰো কেনেকে can be defined as the torque acting at the right angle along the uniform electric field torque acting at the right angle along the uniform electric field of stand 1 newton per coulomb ঠিক আছে বুজি পালানে বুজি পালানে বুজি পালানে এনি ডাউট এক্সামত কোনটো লিখিম আগতো লিখিবা মই জাস্ট বুজাইছো এটো কথা এপত পিডিএফ দিম ওকে হেতু কথাকে ইয়াত কোৱা হ'ল নেক্সট স্পেশাল কেস কেটামান লিখিবা ये क्या हुआ कैसे हुआ क्यों हुआ एक नंबर लिखिबा when theta is equal to 0 degree when theta is equal to 0 degree लिखिबा or 180 degree then the electric dipole is parallel to the uniform electric field
uniform electric field and does not experience any torque. কি কলে যদিহে থিটা ভ্যালু 0 ডিগ্ৰী বা 180 ডিগ্ৰী হয় দেন the dipole is parallel to the uniform electric field. ইলেক্ট্ৰিক ডাইপোলটো কি হ'ব ইলেক্ট্ৰিক ফিল্ডৰ প্যাৰেলাল হৈ যাব সমান্তৰাল হৈ যাব আৰু ইলেক্ট্ৰিক ডাইপোলটো কোনো ধৰণৰ টৰ্ক এক্সপেৰিয়েন্স নকৰে বা এক্সপেৰিয়েন্স কৰা টৰ্কটো 0 হ'ব ইয়াৰ মিনিংটো কি এতিয়া ইয়াত কি কৈছে স্যাৰ যদিহে থিটা ভ্যালু যদি 0 ডিগ্ৰী হয় যদিহে থিটা ভ্যালুটো যদি 0 ডিগ্ৰী হয় থিটা ভ্যালু 0 মানে থিটা ভ্যালু মানে 0 মানে কি ইলেক্ট্ৰিক ডাইপোলটোৱে ইলেক্ট্ৰিক ফিল্ডখনৰ লগত 0 এংগল কৰিছে ইলেক্ট্ৰিক ডাইপোলটোৱে ইলেক্ট্ৰিক ফিল্ডখনৰ লগত 0 এংগল কৰিব হলে এটা চাৰ্জ ইয়াত থাকিব লাগিব এটা চাৰ্জ ইয়াত থাকিব লাগিব তেতিয়া আমি ক'ব পাৰো ইলেক্ট্ৰিক ডাইপোলটোৱে ইলেক্ট্ৰিক ফিল্ডৰ লগত 0 এংগল কৰিছে মানে ইলেক্ট্ৰিক ডাইপোলটো এনেকৈ কনসিডাৰ কৰিছা থিটা ভ্যালু 0 কেতিয়া পাবা থিটা ভ্যালু 0 পাব হলে ইলেক্ট্ৰিক ডাইপোলটো এনেকুৱাকৈ থাকিব লাগিব না ইলেক্ট্ৰিক ফিল্ডখনৰ এলঙত থাকিব লাগিব ইয়েছ অ' নো ইলেক্ট্ৰিক ফিল্ডখনৰ এলঙত বা প্যাৰেলালত থাকিব লাগিব কথাটো বুজি পাইছা গতিকে হেতু কথাই কোৱা হৈছে থিটা ভ্যালু যদি 0 ডিগ্ৰী হয় থিটা ভ্যালু যদি আমি 0 ডিগ্ৰী কনসিডাৰ কৰো তেতিয়া কি হ'ব টাউ ইকুৱেল টু PE sin 0 ডিগ্ৰী হ'ব নে yes definitely হ'ব স্যাৰ this implies tau is equal to sin 0 মানে 0 গতিকে ইয়াৰ ভ্যালু 0 পাম tau is equal to কিমান পালো 0 পালো that means থিটা ভ্যালু যদি 0 ডিগ্ৰী হয় থিটা ভ্যালু 0 ডিগ্ৰী হৈছে মানে কি টৰ্কৰ ভ্যালু 0 হ'ব তেতিয়া আমাৰ ডাইপোলটো ডেফিনেটলি প্যাৰেলাল কে আছে গতিকে তুমি ক'ব পাৰা থিটা ভ্যালু 0 ডিগ্ৰী হলে হ'ব ঠিক আছে থিটা ভ্যালু তোমাৰ 180 ডিগ্ৰী হলে হ'ব ঠিক আছে থিটা ভ্যালু 180 ডিগ্ৰী হলে tau is equal to কি হ'ব PE sin 180 ডিগ্ৰী sin 180 ডিগ্ৰী ভ্যালু এগেইন কি হয় তোমাৰ 0 হয় গতিকে ইয়াৰ ভ্যালু 0 হ'ব গতিকে তুমি যদি এই টৰ্ক মানে ডাইপোলটো যদি মানে ইলেক্ট্ৰিক ফিল্ডৰ লগত 0 যদি 0 ডিগ্ৰী এংগল কৰে বুলি কোৱা 0 ডিগ্ৰী এংগল কৰিছে মানে এনেকৈ আছে কথাটো বুজি পাইছা আৰু 180 ডিগ্ৰী এংগল কৰিছে মানে কি এনেকৈ ঘূৰি পেলাই সম্পূৰ্ণ এনেকৈ আছে তেতিয়া একেটা কথা অলমোস্ট প্যাৰেলাল হয় না এফালে কেছটো যদি প্যাৰেলাল বুলি কোৱা ইটো এন্টি প্যাৰেলাল হ'ব কথাটো বুজি পাইছা বা এলং দা ইলেক্ট্ৰিক ফিল্ড বুলি ক'ব পাৰা গতিকে থিটা ভ্যালু যদি 0 ডিগ্ৰী হয় ইলেক্ট্ৰিক ডাইপোলটো তোমাৰ এনেকৈ থাকিব ন গতিকে সেই ক্ষেত্ৰত কোনো ধৰণৰ টৰ্ক এক্সপেৰিয়েন্স নকৰে থিটা ভ্যালু 0 ডিগ্ৰী হলে ইলেক্ট্ৰিক ডাইপোলটো ইলেক্ট্ৰিক ফিল্ডখনৰ কি হৈ যাব এলং হৈ যাব আৰু তেতিয়া কোনো ধৰণৰ টৰ্ক এক্সপেৰিয়েন্স নকৰে ঠিক একেদৰে থিটা ভ্যালু 180 ডিগ্ৰী হৈ গলে থিটা ভ্যালু 180 ডিগ্ৰী হৈ গলে কি হ'ব ইলেক্ট্ৰিক ডাইপোলটো এনেকৈ থকা নিচিনা হ'ব মানে থিটাটো কিমান 180 ডিগ্ৰী থিটা 180 ডিগ্ৰী পাব হলে এনেকৈ এটা সম্পূৰ্ণ আধা পাক কৰিব লাগিব ন আধা পাক ইয়াত এটো থিটা নহয় জানো এটো ইয়াৰ ভ্যালু 180 কেনেকৈ হ'ব কেতিয়া হ'ব এনেকুৱা হ'ব লাগিব এটা চাৰ্জ মানে বস্তুটো প্লাস কিউ চাৰ্জটো সম্পূৰ্ণ ইয়ালে যাব গৈ লাগিব আৰু মাইনাস কিউ চাৰ্জটো এনেকৈ ইয়ালে আহিব লাগিব তেতিয়া থিটা ভ্যালু 0 ডিগ্ৰী হওক বা থিটা ভ্যালু 180 ডিগ্ৰী হওক তুমি টাউ ভ্যালু পালানে বুজি পালানে এনি প্ৰবলেম এনি ডাউট তোমাক পৰীক্ষাত কেতিয়াবা এনেকৈ প্ৰশ্ন কৰিব পাৰে এটা ইলেক্ট্ৰিক ডাইপোল যদি এখন ইলেক্ট্ৰিক ফিল্ডত যদি প্যাৰেলাল কে থাকে কিমান টৰ্ক এক্সপেৰিয়েন্স কৰিব ডেফিনেটলি তুমি ক'ব পাৰিবা সেই ক্ষেত্ৰত 0 টৰ্ক এক্সপেৰিয়েন্স কৰিব বা কোনো ধৰণৰ টৰ্ক এক্সপেৰিয়েন্স নকৰে समझ में आ गया केमिस्ट्री क्लास হ'ব দীপাংকৰ আজি কাইন্ডলি কেমিস্ট্রি ক্লাসটো 7:30 পৰা কৰিবা চোন দেই মানে ক্লাসটো কৰি আছো ক্রিস্টাল ক্লিয়ার স্যার ওকে হে কোনোবাই কৈছে স্যার ক্লাসটো এপত কোৱালিটি কমাব পৰা নাই তোমালোকে এপটো এবাৰ আপডেট দিবাচোন এপটো আপডেট দিলে আই থিংক ক্লাসটো এপত কোৱালিটি কম কৰিব পৰা যায় কিয় আৰু নাযায় কৈছা কোৱালিটি কিয় কমাব নোৱাৰিবা কোৱালিটি কমাব পাৰিব না লাইভ ক্লাছৰ এইটো এটা প্ৰবলেম হৈছিল লাইভ ক্লাছত এইটো সলভ হৈছে আই থিংক কিয় ক্লাছটো এপত যেতিয়া প্লে কৰিবা ৰেকৰ্ডিং ক্লাছবোৰ এনেকৈ হোৱাটছআপ কৰিলে এনেকৈ কোৱালিটি কমাব পাৰিম ডিপিছা ভাল হৈছে নে মই এক্সেক্ট ফোন কৰা নাই মই কালি অকণ বিজি আছিলো পৰহিয়ে ফোন কৰিছিলো ওকে ঠিক একেদৰে আমি যদি থিটা ভ্যালু যদি 90 ডিগ্ৰী কনসিডাৰ কৰো থিটা ভ্যালু 90 ডিগ্ৰী কনসিডাৰ কৰিলে কি হ'ব টাউ ইজ ইকুৱেল টু PE sin 90 ডিগ্ৰী হ'ব PE sin 90 ডিগ্ৰী মানে কি PE হ'ব কাৰণ sin 90 ডিগ্ৰী ভ্যালু 1 হয় গতিকে টাউ ইজ ইকুৱেল টু PE পাম আৰু হেতু তুমি ক'ব পাৰা ম্যাক্সিমাম টৰ্ক গতিকে এখন ইলেক্ট্ৰিক ফিল্ডত যদিহে ইলেক্ট্ৰিক ডাইপোলটো যদি এনেকৈ 90 ডিগ্ৰীকে থাকে পাৰপেন্ডিকুলাৰকে থাকে তেন্তে সেই ইলেক্ট্ৰিক ডাইপোলটোৱে ম্যাক্সিমাম টৰ্ক এক্সপেৰিয়েন্স কৰিব
এটা ইলেক্ট্ৰিক ডাইপোলে কেতিয়া ম্যাক্সিমাম টৰ্ক এক্সপেৰিয়েন্স কৰে বুলি যদি তোমাক কোৱেশ্চন কৰে তেতিয়া ক'ব লাগিব ইলেক্ট্ৰিক ফিল্ডখনৰ ইলেক্ট্ৰিক ডাইপোলটো যদি পাৰপেণ্ডিকুলাৰকে ৰাখো কথাটো বুজি পাইছা এনেকে যদি থিটা ভ্যালু 90 ডিগ্ৰী হয় মানে কি পাৰপেণ্ডিকুলাৰকে আছে ন থিটা ভ্যালু 90 ডিগ্ৰী মানে পাৰপেণ্ডিকুলাৰকে থকা বুজাব গতিকে ইলেক্ট্ৰিক ডাইপোলটো যদি ইলেক্ট্ৰিক ফিল্ডখনৰ যদি পাৰপেণ্ডিকুলাৰকে ৰাখো দ্যাট মিন্স থিটা ভ্যালু যদি 90 ডিগ্ৰী হয় তেন্তে হি ম্যাক্সিমাম টৰ্ক এক্সপেৰিয়েন্স কৰিব টৰ্কটো কিমান হ'ব PE হ'ব গতিকে লিখিব পাৰা when theta is equal to 90 degree then tau is equal to কি হ'ব tau is equal to PE sin 90 degree that means you can say that tau is equal to কি পাইছা PE পাইছা this is the maximum torque গতিকে লিখিব পাৰা if an electric dipole acting perpendicular to the uniform electric field then it experiences maximum torque বুজি পালা any doubt any doubt till this point no doubt sir ভাল কথা বুজি পাইছা তেন্তে এই দিয়া বিচনটো পৰীক্ষাত আহি থাকে দেই তেন্তে আমি কি শিকিলো যদিহে এখন ইউনিফৰ্ম যদিহে আমাৰ ধৰিলে এনেকে এখন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড আছে আৰু সেই ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডখনত যদি আমি এটা টৰ্ক ইলেক্ট্ৰিক ডাইপোল ৰাখো তেন্তে হি এটা টৰ্ক এক্সপেৰিয়েন্স কৰিব টৰ্কটো কি হ'ব tau is equal to PE sin theta হ'ব where theta is the angle between theta to কাৰ মাজৰ এংগল P আৰু E মানে বেসিক্যালি ক'ব পাৰা P ভেক্টৰ E ভেক্টৰ মাজৰ এংগল ঠিক আছে গতিকে ইয়াক ভেক্টৰ ফৰ্মত লিখিলে কি হ'ব tau ভেক্টৰ is equal to P ভেক্টৰ ক্ৰস E ভেক্টৰ এতিয়া তোমালোকে এটা বস্তু চাব পাৰা ইয়াত যে মই P ভেক্টৰ কৈছো P ভেক্টৰ কোনটো বাৰু হেতু তোমালোকে জানা মই হেকানে শিকোৱা নাই আৰু P ভেক্টৰ কোনটো P ভেক্টৰ মানে কি ইলেক্ট্ৰিক ডাইপোল মোমেন্ট ভেক্টৰ মানে ডাইপোল মোমেন্টৰ ডাইৰেকশন কি আছিল নেগেটিভ টু পজিটিভ গতিকে ইয়াত P ভেক্টৰ কি হ'ব P ভেক্টৰ এটো হ'ব P ভেক্টৰ হয় না P ভেক্টৰটো এনেকৈ থাকিব গতিকে P ভেক্টৰ আৰু এই E ভেক্টৰটো এনেকৈ আছে হিয়তৰ মাজৰ এংগলটোক আমি থিটা বুলি কৈছো কথাটো বুজি পালা P ভেক্টৰ E ভেক্টৰ মাজৰ এংগলটো আমি কি বুলি কৈছো থিটা বুলি কৈছো গতিকে মনত ৰাখিবা থিটাটো কাগা মাজৰ এংগল হয় P ভেক্টৰ E ভেক্টৰ P ভেক্টৰ কি ডাইপোল মোমেন্ট ভেক্টৰ আৰু E ভেক্টৰ হৈছে ইলেক্ট্ৰিক ফিল্ড ডাইপোল মোমেন্টৰ ডাইৰেকশন কি হয় মাইনাস টু প্লাস গতিকে ইয়াত ডাইপোল মোমেন্ট ভেক্টৰ এটো P ভেক্টৰ আৰু E ভেক্টৰটো এনেকৈ আছে গতিকে হিয়তৰ মাজৰ এংগলটো এটো থিটা I think समझ में आ गया yes sir आ गया এতিয়া আমি কোৱেশ্চন কৰিম প্ৰথম কোৱেশ্চনত কৈছে ম্যাক্সিমাম টৰ্ক এক্টিং অন এন ইলেক্ট্ৰিক ডাইপোল অফ মোমেন্ট মানে বেসিক্যালি এটো ইলেক্ট্ৰিক ডাইপোল মোমেন্ট হয় cm মানে এটো নট সেন্টিমিটাৰ হয় না এটো কি হয় cm মানে সেন্টিমিটাৰ হয় জানো কুলম মিটাৰ হয় না কাৰণ আমাৰ ডাইপোল মোমেন্টৰ কেনেকৈ ডিফাইন কৰো q ইনটু টুৱাইস q কাৰণে কুলম আহিছে টুৱাইস মানে ডিসটেন্স মিটাৰ আহিছে গতিকে এটো ডাইপোল মোমেন্ট দিয়া আছে ডাইপোল মোমেন্ট মানে এটো p দিয়া আছে আৰু কি কৈছে ইলেক্ট্ৰিক ফিল্ড এখনৰ ৰখা হৈছে ইলেক্ট্ৰিক ফিল্ডখনৰ ইন্টেন্সিটি ইমান বুলি কৈছে নিউটন মিটাৰ ফাইন্ড E ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি কিমান উলিয়াব লাগে সৰি ইলেক্ট্ৰিক ফিল্ড এখনৰ ৰখা হৈছে ইলেক্ট্ৰিক ফিল্ডখনৰ যেটো টৰ্ক এক্সপেৰিয়েন্স কৈছে এটো টৰ্কৰ ভ্যালু ল্যাঙ্গুৱেজটো এবাৰ ভালকে পঢ়া ল্যাঙ্গুৱেজটো নহলে মা খাই যাবা ইয়াত কি কৈছে ম্যাক্সিমাম টৰ্ক এক্টিং অন এন ইলেক্ট্ৰিক ডাইপোল of an moment 3 into 10 to the minus 29 cm in an uniform electric field E is
6 into 10 power minus 25 কি 25 নিউটন মিটাৰ ফাইন্ড ই বুলি কৈছে ফাইন্ড ই গতিকে ইয়াত এসআই ইউনিটটো SI ইউনিটটো কি কনসিডাৰ কৰিব পাৰা SI ইউনিটটো কি কনসিডাৰ কৰিব পাৰা টৰ্কৰ SI ইউনিট কি নিউটন মিটাৰ কনসিডাৰ কৰিব পাৰা কেলে কাৰণ চা টাউ ইজিক্যালি কি আছিলে F ভেক্টৰ F ক্ৰস R হয় নে নহয় গতিকে ফোৰ্সৰ কাৰণে কি হ'ব নিউটন ডিসটেন্সৰ কাৰণে কি হ'ব মিটাৰ আহিব গতিকে টৰ্কৰ SI ইউনিট কি হয় নিউটন মিটাৰ মই সেইকাৰণে কোৱা নাই আৰু কোৱা নাই যদিও তোমালোকে জানিব লাগে গতিকে এটো টৰ্ক হয় হা টৰ্ক হয় কাৰণ এখন আমি ইলেক্ট্ৰিক ফিল্ডত এটা যদি ডাইপোল ৰাখো ডাইপোলটো যদি ডাইপোল মোমেন্ট ইমান হয় তেন্তে হি ম্যাক্সিমাম টৰ্ক ইমানটো এক্সপেৰিয়েন্স কৰে এটো হৈছে ইলেক্ট্ৰিক ডাইপোলটো এক্সপেৰিয়েন্স কৰা ম্যাক্সিমাম টৰ্ক আমি কি কৰিব লাগে ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি উলিয়াব লাগে বুজি পালা কোৱেশ্চনটো বুজি পালা এখন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডত আমি যদি এটা ইলেক্ট্ৰিক ডাইপোল ৰাখো ডাইপোলটো মোমেন্ট যদি ইমানটো হয় ডাইপোল মোমেন্ট ইমানটো হয় মানে এটো হৈছে p আৰু ম্যাক্সিমাম যেটো টৰ্ক এক্সপেৰিয়েন্স কৰিছে ডাইপোলটোৱে হেতু হৈছে এটো গতিকে ইট ইজ দা ম্যাক্সিমাম টৰ্ক টাউ ম্যাক্স ঠিক আছে গতিকে আমি কি উলিয়াব লাগে ই উলিয়াব লাগে এতিয়া চোৱা ইলেক্ট্ৰিক ডাইপোলটোৱে ম্যাক্সিমাম টৰ্ক এক্সপেৰিয়েন্স কৰিছে বুলি কৈছে এটা ইলেক্ট্ৰিক ডাইপোলে ম্যাক্সিমাম টৰ্ক কেতিয়া এক্সপেৰিয়েন্স কৰে ইলেক্ট্ৰিক ডাইপোলটো ইলেক্ট্ৰিক ফিল্ডখনৰ লগত এনেকৈ 90 ডিগ্ৰী কে ৰাখিব লাগিব দ্যাট মিন্স ইয়াত তুমি বুজি পাব লাগিব যে থিটা ভ্যালু 90 ডিগ্ৰী ইয়াত তোমাক ডাইৰেক্ট কে কৈ দিয়া নাই হলো তোমালোকে ল্যাঙ্গুৱেজটো পঢ়ি বুজি পাব লাগিব কাৰণ এটো ম্যাক্সিমাম টৰ্ক বুলি কৈছে এটা ইলেক্ট্ৰিক ডাইপোলে ম্যাক্সিমাম টৰ্ক কেতিয়া এক্সপেৰিয়েন্স কৰে যদি হে ইলেক্ট্ৰিক ডাইপোলটো ইলেক্ট্ৰিক ফিল্ডখনত পাৰপেন্ডিকুলাৰ কে ৰাখা বুজি পাইছা হেতুকে ইয়াত বুজাবলৈ চেষ্টা কৰা হৈছে গতিকে লিখিবা সলিউশন এবাৰ মোক কৈ দিয়া বুজি পালা নে ইয়েস স্যাৰ পালো ওকে ইয়াৰ কি দিয়া আছে গিভেন প্ৰথমটো কি হয় বুলি কৈছো মই ডাইপোল মোমেন্ট গতিকে লিখিব পাৰা ডাইপোল মোমেন্টক আমি কি বুলি কব পাৰো p ইকুৱেল টু কিমান 3 into 10 to the power minus 29 cm মানে কুলম মিটাৰ আৰু এটো কি দিয়া আছে ম্যাক্সিমাম টৰ্ক এক্সপেৰিয়েন্স মানে ম্যাক্সিমাম টৰ্ক মই ডাইৰেক্ট টৰ্ক লিখি লব টৰ্ক tau is equal to 6 into 10 to the power minus 25 Newton meter. Yes, therefore, we have to find electric field intensity. Electric field, that means E is equal to question. Yes, for maximum torque, কাৰণে কি হ'ব লাগিব theta value 90 degree হ'ব লাগিব এটো কথা নিশ্চয় জানা therefore we know that আমি ফৰ্মুলা কোনটো এপ্লাই কৰিম tau is equal to pe sin theta ইয়াৰ পৰা e উলিয়াব লাগে তাৰ কাৰণে মই এটো কেনেকৈ লিখিব পাৰো নে pe sin theta is equal to tau left hand side og right hand side কৰিলো right hand side og left hand side কৰিলো এতিয়া ইয়াৰ পৰা ই উলিয়াব লাগে ই ইকুৱেল টু কি হ'ব p টো হন হৈ আহিব sin θ টো হন হৈ আহিব গতিকে tau ডিভাইডেড বাই কি হ'ব tau ডিভাইডেড বাই p sin θ ভ্যালু বহা tau ডিভাইডেড বাই p sin θ yes হৈছে গতিকে ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি tau এক্সপ্ৰেছন কিমান 6 into 10 to the power minus 25 divided by p মানে কি 3 into 10 to the power minus 29 into sin theta sin 90 degree sin 90 মানে তো 1 হ'ব গতিকে এটো দুবা গল গতিকে এটো কি পালো e is equal to 2 into 10 to the power minus 25 আৰু minus 29 টো ওপৰলৈ গুছি গলে প্লাস হ'ব 29 হয় মানে minus of minus 29 হ'ব that means plus হৈ যাব ন e is equal to এটো কি হ'ব 2 into 10 to the power এটো 4 হ'ব আৰু ইলেক্ট্ৰিক ফিল্ডৰ SI ইউনিট কি আছিল নিউটন পাৰ কুলম this is the equal answer বুজি পালা নে any doubt you can ask me you can hear the whistle blown 100 miles খিৰিকীৰে পৰকতে জুমি চাওঁ আকাশলে জোনবাই সুধিলো মই ক'ত মোৰ মা
কুতুমুরমা কুতুমুরমা কুয়ানি খবর ডাউররারত আছে নো ডাউট স্যার বুঝি পাইছো এডুকেশন পাইবা two charges plus minus 1000 microcoulomb are separated by 2 millimeter. The dipole so formed is held at angle 30 degree with an uniform electric field of 15 into 10 to the power 4 Newton per coulomb. Calculate the torque acting on the dipole. एकदम funny question. लल्लसा question है ये. एकदम funny question. নোৱাৰিলে মই লাজ পাম. চাৰ্জ গিটাৰ ম্যাগনিটিউড কিমান বুলি কৈছে প্লাস মাইনাস মানে এটা চাৰ্জ পজিটিভ হলে আনটো নেগেটিভ হ'ব ন সেইকাৰণে প্লাস মাইনাস দিছে প্লাস মাইনাস 1000 মাইক্ৰোকুলম ওকে চাৰ্জ গিটাৰ ম্যাগনিটিউড দিয়া আছে হয় নে নহয় ইয়াত চাৰ্জ গিটাৰ ম্যাগনিটিউড দিয়া আছে given magnitude of charge ইয়াক আমি কি বুলি ক'ব পাৰো কিউ বুলি ক'ব পাৰো এটো কি হ'ব 1000 মাইক্ৰোকুলম মাইক্ৰোকুলমক কুলমলৈ কনভাৰ্ট কৰিব হলে কি কৰিম 10 to the power -6 এ পূৰণ কৰিম এই দেখাইলেকে ডেফিনেটলি বুজি পাইছা হয় নে হয় স্যাৰ পাইছো এতিয়া এটোক আমি আৰু সিম্পলিফাই কৰিব পাৰিম নি এটো মানে কি 10 to the power 3 আৰু এটো মানে কি 10 to the power -6 গতিকে সিম্পলিফাই কৰিলে কি হ'ব 10 to the power 3 plus -6 গতিকে -3 হ'ব গতিকে এটো লিখিব পাৰো 10 to the power -3 কুলম সিম্পলিফাই কৰিলো বেলেগ একো কৰা নাই ওকে নেক্সট কি দিয়া আছে separated by distance মানে ডাইপোল লেন্থ দিয়া আছে ডাইপোল এটো টুৱাইস কিমান দিয়া আছে 2 মিলিমিটাৰ মিলিমিটাৰ কোলে কনভাৰ্ট কৰিম মিটাৰলে মিটাৰলে কনভাৰ্ট কৰিবলৈ আমি কি কৰিব লাগিব মিলিমিটাৰ মিটাৰলে কনভাৰ্ট কৰিব হলে 10 to the power -3 পূৰণ কৰিব লাগিব যদি নাজানা পগোছ মিলিমিটাৰ মিটাৰলে কনভাৰ্ট হ'ব the dipole so formed is held at an angle 30 degree গতিকে এটো এংগলটো দিয়া আছে এংগল কিমান দিয়া আছে এংগল between p vector and e vector ইমানবোৰ লিখি থকাৰ প্ৰয়োজন নাই angle ব্ৰেকেটত লিখি দিয়া থিটা is equal to 30 degree then কি দিয়া আছে with an uniform electric field of electric field খনৰ intensity দিয়া আছে electric field intensity electric field E is equal to কিমান 15 into 10 to the power 4 Newton per coulomb আমি কি উলিয়াব লাগে therefore torque tau is equal to question mark we know that আমি জানো যে কি জানো we know that কি জানো tau is equal to p sin theta হয় এতিয়া ইয়াত ডাইৰেক্টলি p টো দিয়া আছে নি নাই p মানে ডাইপোল মোমেন্ট তাক আমি এনেকে লিখিব পাৰো নে q * টুৱাইস ডেফিনেটলি পাৰো p জায়গাত q * টুৱাইস লিখিব পাৰো e sin θ এনেকে লিখিলে প্ৰবলেম হ'ব নি নহয় কিনা লিখি দিবা যি হেতু p মানে q * টুৱাইস হয় এতিয়া ভ্যালু বহাই দিয়া q মান কিমান পাইছা q মান 10 to the power -3 10 to the power -3 into twice মানে ডাইপোল লেন্থটো কিমান 2 into 10 to the power -3 into e value কিমান 15 into 10 to the power 4 15 into 10 to the power 4 into sin theta value কিমান 30 degree ন theta is 30 okay 30 degree এটো চাবা দেই এতিয়া এটো 10 to the power -3 ঠিক আছে এটো যোগ হ'ব প্লাস -3 ঠিক আছে এটো প্লাস 4 হ'ব এটো কনসিডাৰ কৰিলো এটো কৰিলো থাকি গল কি 2 2 থাকিলে into 2 থাকিলে 15 টো থাকিলে into 15 আৰু লগত sin θ থাকে sin 30 ডিগ্ৰী মানে 1/2 হ'ব 2 2 মমাইকক হলে গল ওকে ঠিকে আছে গতিকে 15 টো আগত লিখিব পাৰা লিখিলো into এটো কিমান হ'ব 10 to the power এটো -3 প্লাস -3 প্লাস 4 এটো হ'ব -6 প্লাস 4 that means এটো হ'ব -2 এটো কিমান হ'ব -2 আৰু ইউনিটটো কি হ'ব নিউটন মিটাৰ হ'ব ঠিক আছে therefore required torque is কিমান 15 into 10 to the power -2 Newton meter this is the answer বুজি পালা
বুজি পালা এটো যদি ভ্যালুত লিখিব বিচাৰা এনেকৈ লিখিব পাৰা এটো 15 into 10 to the minus 2 মানে 1/10 স্কয়ার that means এটো হ'ব 15 divided by 10 স্কয়ার মানে 100 গতিকে এটো 0.15 নিউটন মিটার এটো শুদ্ধ কাবা কি ডাউট আছে নি কোৱা যদি আছে কোৱা যদি নাই ভাল কথা तू होगा जरा पागल तूने मुझको आर पॉल पालू सर डोंगवा नो डाउट सर Fardos, no doubt, no doubt. यहाँ पे क्या बोला है यहाँ पे बोला है कि an electric dipole consists of two charges of plus minus 0.1 microcoulomb separated by a distance of 2 centimeter. यहाँ पे बोला है कि एक इलेक्ट्रिक डायपोल है इलेक्ट्रिक डायपोल प्लस माइनस 0.1 माइक्रोकूलम चार्ज से कॉन्स्टिट्यूट हुआ है दैट मींस वन चार्ज इज 0.1 microcoulomb another charge is minus 0.1 microcoulomb separated by a distance of 2 centimeter उसका डायपोल लेंथ कितना है 2 सेंटीमीटर है ओके द डायपोल इज प्लेस्ड इन एन एक्सटर्नल फील्ड दैट मींस इलेक्ट्रिक फील्ड के बारे में बोला है द डायपोल इज प्लेस्ड इन एन एक्सटर्नल फील्ड ऑफ 10 to the 5 न्यूटन पर कूलम दिस इज द वैल्यू ऑफ इलेक्ट्रिक फील्ड इंटेंसिटी ओके व्हाट मैक्सिमम टॉर्क डज द फील्ड एक्सर्ट ऑन द डायपोल इलेक्ट्रिक फील्ड ने डायपोल को कितना मैक्सिमम टॉर्क देगा वो पूछा है ठीक है गति इसके लिए थीटा वैल्यू कितना होगा 90 डिग्री होगा क्योंकि वी नो दैट फॉर मैक्सिमम टॉर्क सो फॉर मैक्सिमम टॉर्क वी हैव टू प्लेस द डायपोल इन परपेंडिकुलर पोजीशन ओके इंफॉर्मेशन क्या क्या है वो है क्यू का वैल्यू है 0.1 माइक्रोकूलम सेपरेटेड बाय डिस्टेंस 2 सेंटीमीटर ये है ट्वाइस है डायपोल लेंथ है The distance is placed in an external electric field. That means ये है E का value. Okay. What is the maximum torque? For maximum torque, you can take theta is equal to 90 degree. Okay. Does the field exert on the dipole? That means you have to find tau. That means it will become P. Tau is equal to P. That means क्यों P हो गया? क्योंकि sin 90 आएगा ना. sin 90 का वैल्यू कितना होगा? 1 होगा P के प्लेस में यू कैन पुट Q into twice A into E the value of Q is given the value of twice A is given the value of E is given okay हो जाएगा ये हो जाएगा ना नहीं होगा बोल दो एक बार कर लोगे ओके केमिस्ट्री क्लास शायद होगा मुझे इतना पता नहीं सर का तबीयत खराब था ओके यहाँ पे क्या होगा चार्ज मैग्नीट्यूड ऑफ चार्ज इज गिवन मैग्नीट्यूड ऑफ चार्ज Q is equal to 0.1 microcoulomb that is it will become 0.1 into 10 to the power minus 3 coulomb in the place of 0.1 you can write 1 by 10 that means you can write 10 to the power minus 1 so you can say that in the place of 0.1 you can put 1 by 10 that means 10 to the power minus 1 so it will become 10 to the power minus 1 into 10 to the power minus 3 yes or no 0.1 के प्लेस में you can put 10 to the power minus 1 for calculation for simplifying the calculation into 10 to the power minus 3
So it will become 10 to the power minus 4 coulomb. It will become 10 to the power minus 4 coulomb. Okay. यहाँ पे दिया है dipole length. Dipole length कितना है? Dipole length is twice है कितना है 2 सेंटीमीटर है. सेंटीमीटर से मीटर में कितने कैसे कन्वर्ट होता है? 10 to the power minus 2 से मल्टीप्लाई करना पड़ता है. It will become 2 into 10 to the power minus 2 मीटर. और क्या है? That dipole is placed in external electric field. Electric field का मैग्नीट्यूड दिया है. Electric field is E is equal to 10 to the power 5 Newton per coulomb. You have to find torque. That means tau is equal to question mark. You can write for maximum torque. So maximum torque, the value of theta will be 90 degree. For maximum torque, the value of theta will be 90 degree. Yes or no? Yes, sir. Okay. We know that tau is equal to P sin 90. That means you can put in the place of sin 90, it will become 1. Tau is equal to P. In the place of P, you can write Q into twice. Yes or no? Yes. Or you can put E same as it is into sin 90 degree. यहाँ पे वैल्यू रख दो, कैलकुलेशन करो, आंसर आ जाएगा. Yes or no? यहाँ पे you can put Q. In the place of Q, you can write 10 to the power minus 4. Okay. In the place of twice is the dipole length. Dipole length कितना है? 2 into 10 to the power minus 2 meter. 2 into 10 to the power minus 2 meter. Okay. In the place of E है electric field instant. It is given 10 to the power 5 Newton per coulomb. Okay. So यहाँ पे आ जाएगा 10 to the power 5. And for maximum value of torque, theta will be 90 degree. So it will become sin 90 degree. ये तो 1 हो जाएगा. यहाँ पे क्या क्या आएगा? 2 and 10 to the power minus 4. ये है 10 to the power minus 4. ये है 10 to the power minus 2. Power will be added. ये है 10 to the power minus 5. Power will be added. ये हो जाएगा 2 into 10 to the power minus 4 plus minus minus 2 plus minus minus 5. It will become minus 6 minus 5 minus 11. 2 into 10 to the power minus 11. यूनिट आएगा न्यूटन मीटर. समझ में आ गया? बात भूल कोई नहीं. Q का वैल्यू कितना है? Q का वैल्यू है 10 to the power minus 4. Yes or no? 10 to the power minus 4. ठीक है. ट्वाइस ए का वैल्यू कितना है? 2 into 10 to the power minus 2. यस, ठीक है. E का मैग्नीट्यूड कितना है? 10 to the power सॉरी, ये है 5 नॉट minus 5. हाँ, ये है 10 to the power 5. So it will become minus 4 plus minus minus 2 plus 5. It will become minus 6 plus 5. 10 to the power minus 1 हो जाएगा न्यूटन मीटर. This is your answer. Therefore required torque is, torque का वैल्यू कितना है? 2 into 10 to the power minus 1. Easy question. हाँ, easy है definitely. 2 into 10 to the power minus 1 न्यूटन मीटर. बुझे पाला ना? समझ में आ गया? Oh, 10 to the power minus 6 দিব পাওঁ. Yes. মই এইটো বেলেগ এটা ইউনিটত কনভাৰ্জনটো ভাবিলো. এইটো 10 to the power minus 6 দিবা. কাৰণ ইয়াত মাইক্ৰকুলমত দিয়া আছে. মই বেলেগ এটা ইউনিট ভাবিলো মনতে. গতিকে এইটো হ'ব 10 to the power minus 7. ক্যালকুলেশন একেটাই আৰু জাস্ট বস্তুটো কনসেপ্ট একেটাই, কনসেপ্টটো মেইন কথা ন.
বুজি পালানে আজি যিখিনি কনসেপ্ট শিকিলো বুজি পালানে প্ৰথম আমি টৰ্কৰ বিষয় পঢ়িলো টৰ্ক এটা ইলেক্ট্ৰিক ডাইপোল যদি আমি এখন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডত ৰাখো তেন্তে হি এটা টৰ্ক এক্সপেৰিয়েন্স কৰিব টৰ্কটো কি হয় টাউ ইকুৱেল টু পি sin থিটা মেক্সিমাম ভ্যালু কাৰণে ইলেক্ট্ৰিক ডাইপোলটো পাৰপেন্ডিকুলাৰকে ৰাখিব লাগিব দ্যাট মিন্স থিটা ভ্যালু 90 ডিগ্ৰী তাৰ ওপৰত বেছ কৰি আমাৰ কোৱেশ্চন আহে দেখিছানে তাৰ ওপৰত বেছ কৰি এনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে বুজি পালা কাবা কিবা ডাউট আছে নি কাবা কিবা ডাউট আছে নি এনি ডাউট নো ডাউট ছাৰ ওকে ঠিক আছে তেন্তে নেক্সট ক্লাছত আমি ফ্লাক্সৰ বিষয় পঢ়িব লাগিব এৰিয়া ভেক্টৰ আমি আহি চেপ্টাৰটো একদম শেষ পৰ্যায়ত উপনীত হৈছোহি আৰু এই চেপ্টাৰটো শেষ হোৱাৰ লগে লগে আমাৰ ক্লাছবোৰ এক্সক্লুসিভকৈ আমাৰ এই প্লে স্টোৰত লাইভ হ'ব গতিকে তোমালোকে যদি আমাৰ বেটছত জইন হ'ব বিচাৰা তেন্তে প্লে ষ্ট'ৰৰ পৰা আমাৰ এই প্লে ষ্ট'ৰটো ডাউনলোড কৰিবা নতুবা আমাৰ যিটো অফিচিয়েল কণ্টেক্ট নম্বৰ 8811069818 কণ্টেক্ট কৰিব পাৰা আমি কি পঢ়াওঁ ক্লাছ 12 ফিজিক্স কেমিষ্ট্ৰি মেথমেটিক্স বায়'লজি ইংলিছ কম্পিউটাৰ সায়েন্স আছামিজ সব পঢ়াওঁ আৰু জইন হ'বৰ কাৰণে অলৰেডি কৈছোঁ এপটো ডাউনলোড কৰিব লাগিব আৰু আমাৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা লাইভ ক্লাছ ইকুৱেটেড আমাৰ কোৰ্চত জইন হোৱাৰ লগে লগে তোমালোকে গোটেই কোৰ্সটো ৰেকৰ্ডিং ফৰ্মেটত পাই যাবা প্লাস আকৌ আমি প্ৰত্যেকটো বস্তু লাইভত পঢ়াম প্ৰত্যেকটো লাইভ ক্লাছৰ ৰেকৰ্ডিং দিম ঠিক আছে গতিকে পাৰ সাবজেক্টৰ কোৰ্স ফিস 3499 বাট তোমালোকে যদি এজ এ কম্বো জইন হোৱা পিসিএম পিসিবি পিসিএমবি তেতিয়া পাৰ সাবজেক্ট তোমালোকৰ 3000 কে হ'ব দ্যাট মিন্স পিসিএম কম্বো ললে 9000 পিসিবি কম্বো ললে 9000 পিসিএমবি কম্বো ললে 12000 জইন হ'বৰ কাৰণে হয়তো তোমালোকে তিনটা মেথডৰ ভিতৰত যিকোনো এটা অপ কৰিলে হ'ল হয়তো তুমি এইটো নম্বৰত কল কৰিব পাৰা নতুবা এইটো নম্বৰতে অনলাইন পেমেন্টৰ অপচন আছে পেমেন্ট কৰি স্ক্ৰিনশ্বট দিব পাৰা ঠিক একেদৰে তোমালোকৰ আৰু এটা প্ৰসেস আছে তোমালোকে প্লে ষ্ট'ৰৰ পৰা আমাৰ এই প্লে ষ্ট'ৰ ডাউনলোড কৰি ডাইৰেক্ট এপত হৈ জইন হ'ব পাৰা আজি ক্লাছটো কৰাৰ বাবে সকলোকে ধন্যবাদ জনাইছো এটা নতুন ক্লাছত পুনৰ দেখা দেখিম থ্যাংক ইউ গুড নাইট বাই শুভৰাত্ৰি